नमस्कार आलोकपातर आन एटा खण्डलै आपोनालोकर सन्मुखत मय उज्जवल बरा समग्र विश्वते कोविड भाइरासर सन्त्रास तार माजतेई अहोमर राइजर सन्मुखत देखा दिसे एटा भयंकर व्याधिये अहोमर छखन जिलात प्रथमे आरम्भ होइसिल आरु बर्तमान दहखन कोइ जिलात संहारी रूप धारण करिसे गाहरीर एक रोगे आफ्रिकान स्वाइन फीवर এই রোগৰ ফলত অসমৰ গাহৰি উদ্যোগলৈ আহি পৰিছে এক ডাঙৰ সংকট এই সংকটত সংকটৰ বিষয়ে আলোচনা কৰিবৰ বাবে আমি আজি ষ্টুডিঅৰ মজিয়ালৈ কেবাগৰাকীও বিশিষ্ট ব্যক্তিক আমন্ত্ৰণ জনাই আনিছোঁ আমি তেখেতলোকৰ সৈতে কথা পাতিম এই ৰোগৰ সংক্ৰমণ কেনেকৈ হ'ল বা এই ৰোগৰ সংক্ৰমণ কেনেকৈ হয় আৰু আমি কি ধৰণৰ নিৰাময় ব্যৱস্থা ল'ব পাৰোঁ তেনে ধৰণৰ বিষয় সম্পৰ্কে আলোচনা কৰিবলৈ আমি ষ্টুডিঅলৈ মাতি আনিছোঁ আমাৰ মাজত উপস্থিত আছে মনোজ শইকীয়া তেখেত অসম পশুধন নিগমৰ অধ্যক্ষ তেখেতক মই স্বাগতম জনাইছোঁ আমাৰ মাজত উপস্থিত আছে ডক্টৰ প্ৰদীপ কুমাৰ গগৈ তেখেত পশু স্বাস্থ্য কেন্দ্ৰৰ উপসঞ্চালক তেখেতক মই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ মই স্বাগতম জনাইছোঁ আন এগৰাকী ব্যক্তি ডক্টৰ বিশ্বজিৎ দত্ত তেখেত অসম ৰাজ্যিক পশু বিজ্ঞান চিকিৎসা মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপক আৰু আমাৰ মাজত উপস্থিত আছে এগৰাকী গাহৰি পালক তথা উদ্যোগী তেখেত হ'ল ৰুনা ৰফিক আমি আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ প্ৰথমেই আমি এটা কথা আপোনালোকক জনাব খুজিছোঁ যে লক্ষীমপুৰৰ পৰা আমাৰ এজন সংবাদদাতা দয়াল কৃষ্ণনাথে এক প্ৰতিবেদন আমালৈ পঠাইছে সেই প্ৰতিবেদন অনুসৰি লক্ষীমপুৰ বা উজনি অসমত গাহৰিৰ এই ৰোগ সম্পৰ্কে তেখেতে কেনেকুৱা এখন চিত্ৰ আমাক দিছে সেই সম্পৰ্কে আমি কিছু চাই লওঁ আহক মই এতিয়া উপস্থিত আছোঁ অসম অৰুণাচল বৰ্ডাৰ লক্ষীমপুৰ জিলাত এই লক্ষীমপুৰ জিলা পাহাৰৰ সমতলত আৰু ইয়াত বিভিন্ন ধৰণৰ জনজাতিৰ লোকে বসতি স্থাপন কৰে আৰু ইয়াত বেছিকৈ গাহৰি পালন কৰা হয় আৰু ভক্ষণো কৰা হয় কিন্তু আজি কিছুদিনৰ পৰা দেখা গৈছে যে গাহৰিবিলাকৰ মাজত এটা স্বাইন ফ্লু সদৃশ বেমাৰে দেখা দিছে যাৰ ফলত বহুখিনি গাহৰি ইয়াত মৃত্যুমুখত পৰিছে লক্ষীমপুৰৰ ৰঙানদীত উপঙিছে মৃত গাহৰি শংকিত ৰঙানদী পাৰৰ ৰাইজ কৰোনা ভাইৰাছৰ আতংকৰ মাজতে লক্ষীমপুৰৰ ৰঙানদীত ভাহি অহা মৃত গাহৰিয়ে শংকিত কৰি তুলিছে নদীপৰীয়া ৰাইজক চৌবিশ এপ্ৰিলৰ পৰা নদীখনত ভাহি আহিছে মৃত গাহৰিসমূহ যাৰ বাবে দুৰ্গন্ধ বিয়পি পৰিছে নদীপৰীয়া গাঁওসমূহত যাৰ বাবে অসুবিধাৰ সন্মুখীন হৈছে দৈনন্দিন ব্যৱহাৰৰ পৰা খোৱা পানীলৈকে ৰঙানদীৰ ওপৰত নিৰ্ভৰ কৰি জীৱন নিৰ্বাহ কৰা নদীপৰীয়া ৰাইজ এতিয়া বৰ্তমান সময়ত অসমত যি ভয়াৱহ পৰিস্থিতি হৈছে সেই ক্ষেত্ৰত চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰে আমি তাৰ ওপৰতে নিৰ্ভৰ কৰি আছোঁ আনহাতে নদীত উটি অহা মৃত গাহৰিৰ বাবে অঞ্চলটোৰ কুকুৰসমূহেও এক অভাৱনীয় পৰিস্থিতিৰ উদ্ভৱ কৰিছে লক্ষীমপুৰ জিলাত স্বাইন ফ্লুৰ ফলত এতিয়ালৈকে 1000ৰো অধিক গাহৰিৰ মৃত্যু হৈছে যোৱা তিনিদিন ধৰি নাৰায়ণপুৰৰ অন্তৰ্গত কামেৰা মিচিং গাঁৱত 100ৰো অধিক গাহৰিৰ মৃত্যু হৈছে কেজুৱেলিটিৰ ক্ষেত্ৰত প্ৰথমতে আমাৰ অলপ কেজুৱেলিটিটো অলপ বেছি আছিলে কিন্তু আজি দুই তিনিদিনৰ পৰা আমাৰ মৰা সংখ্যাটো বহুত কমি আহিছে আজি কিছুমান ডিস্পেঞ্চাৰী এৰিয়াত ধৰক এটাও মৰাই নাই দুই এটা জেগাত মৰিছে আজি মাত্ৰ 38 মৰিছে আনহাতে লক্ষীমপুৰ আৰু ধেমাজি জিলাৰ সীমান্তত থকা গোগামুখত যোৱা এসপ্তাহত 2000ৰো অধিক গাহৰিৰ মৃত্যু হৈছে ঠিক সেইদৰে আজাৰগুৰি বগৰীগুৰি আৰু ইয়াৰ দাঁতি কাষৰীয়া গাঁওসমূহতো গাহৰিৰ মৃত্যুত শংকিত হৈ পৰিছে গাঁওবাসী এনেদৰে উজনি অসমৰ প্ৰায়বোৰ অঞ্চলতে মৃত্যু হৈছে গাহৰিৰ স্বাইন ফ্লুৰ ফলত এনেদৰে হাজাৰ হাজাৰ গাহৰিৰ মৃত্যুত হতাশ হৈ পৰিছে গাহৰি পালকসকল আমি এতিয়া লক্ষীমপুৰ জিলাত আমাৰ 16টা আছে 16খন ডিস্পেঞ্চাৰী এৰিয়া আছে আমাৰ 8টা ব্লক আছে আমি 8টা ব্লকত প্ৰত্যেকখন ডিস্পেঞ্চাৰী এৰিয়াতে আমি ভেকচিনেশ্যন কৰা হৈছে ইতিমধ্যে পশুপালন বিভাগে প্ৰতিষেধক প্ৰদান কৰাৰ পাছতো ৰোধ হোৱা নাই গাহৰিৰ মৃত্যু সেয়েহে ৰাজ্যিক পশুপালন বিভাগে মৃত গাহৰিৰ নমুনা ভূপাললৈ প্ৰেৰণ কৰিছে আমি জানিব পাৰিছোঁ যে জিলাৰ পশুপালন বিভাগৰ তৰফৰ পৰা ইতিমধ্যে ভেকচিনেশ্যন কৰা হৈছে আৰু তেখেতসকলে আমাক জনাইছে যে এইকেইদিনৰ ভিতৰত মৃত্যুৰ হাৰ কম
আর আশা করছে যে কম দিনের ভিতর এই যে সংক্রামক রোগটার পৰা সারিব পাৰিব সকলোটা। আমি দেখা পালো কেনেদরে গাহরির এই রোগ বর্তমান সংক্রমিত হব ধরেছে আর এই রোগে ভয়াবহ অবস্থা ধারণ করেছে। এই সন্দৰ্ভত মই প্ৰথমেই এটা কথা জানিব খুজিম, ডক্টৰ প্ৰদীপ কুমাৰ গগৈক মই খুদিব খুজিছো যে এই ৰোগৰ সংক্ৰমণ প্ৰথমতে কেনেকৈ হ'ল? আচ্ছা, এই ৰোগৰ সংক্ৰমণটো আমি প্ৰথম আমাৰ ৰাজ্যৰ ধেমাজি জিলাৰ জুনাইত আমি ইয়াৰ পৰিলক্ষিত হৈছিল। দুহেজাৰ বিশ চনত আমাৰ পৰিলক্ষিত হৈছিল। আমি আচলতে এই বেমাৰটো বুলি আমি তেতিয়া ভবা নাছিলোঁ। তেতিয়া কিছু অস্বাভাৱিক গাহৰিৰ মৃত্যু হৈছিল আৰু সেই মৃত্যু হোৱাৰ কাৰণে আমি অকণমান মানে চিন্তাত পৰি গৈছিলোঁ। আৰু চিন্তাত পৰাৰ পাছত আমাৰ বিভাগৰ ধেমাজি যি পশু চিকিৎসা বিভাগৰ জিলা বিষয়া তথা চিকিৎসকসকলে তাত পৰিদৰ্শন কৰি পেলাই আৰু আমাৰ তাৰ চেম্পল কালেকশ্যন কৰে আৰু সেই চেম্পল আমাৰ পৰীক্ষাগাৰলৈ পঠায়। পঠোৱাৰ পাছত এই বেমাৰটো আমাৰ মানে আফ্ৰিকান চুৱাইন ফ্লু বুলি ধৰা পৰা হয়। এতিয়া অসমৰ বিভিন্ন জিলাত এই ৰোগটো ব্যাপক ৰূপত দেখা দিছে। মই ডক্টৰ বিশ্বজিৎ দত্তক এটা কথা সুধিব খুজিছোঁ যে এই যি ভাইৰাছ, এই ভাইৰাছটো সম্পৰ্কে আপুনি অকণমান ক'ব নেকি? আছফি ভাইৰাছ যিটো এটা ডি এন এ ভাইৰাছ বুলি কৈছে, আপুনি অকণমান ক'ব নেকি সেই বিষয়ে? হয়, ইতিমধ্যে আমি গম পাইছোঁ যে আফ্ৰিকান চুৱাইন ফিভাৰে অসমৰ গাহৰি উদ্যোগত এক সংকাৰী ৰূপ ধাৰণ কৰিছে। গতিকে এই ৰোগৰ কাৰক হৈছে এবিধ ভাইৰাছ আৰু এই ভাইৰাছবিধৰ নাম হৈছে আছফি ভাইৰাছ। গতিকে আমি সকলোৱে জানো যে ভাইৰাছ হৈছে অতি ক্ষুদ্ৰাতি ক্ষুদ্ৰ কণা, যি নেকি কোনো কলা বা কোষৰ যদি সংস্পৰ্শত আহে তেতিয়াহ'লে ইয়াৰ দ্ৰুতগতিত ইয়াৰ বংশবৃদ্ধি পায় বা ৰেপ্লিকেশ্যন হয়। গতিকে এই ভাইৰাছ হৈছে দুই প্ৰকাৰৰ, এবিধ হৈছে ডি এন এ ভাইৰাছ আৰু এবিধ হৈছে আৰ এন এ ভাইৰাছ। আৰু এই যিটো আছফি ভাইৰাছ, ই হৈছে এটা ডি এন এ ভাইৰাছ আৰু ইয়াৰ সৰ্বমুঠ 23টা জিনোটাইপ আছে এতিয়ালৈকে। ইয়াৰ ভিতৰত 23টা জিনোটাইপে যিহেতু আমি নামটোতে গম পাইছো যে আফ্ৰিকান চুৱাইন ফিভাৰ, গতিকে 23টা আফ্ৰিকা মহাদেশৰ বিভিন্ন দেশসমূহত পায়। আৰু যিটো জেনোটাইপ 1 আৰু জেনোটাইপ 2, এইটো আমাৰ আফ্ৰিকাৰ বাদে বাকীকেইখন মহাদেশৰ যিকেইখন দেশ আছে ইয়াত বিস্তৃতভাৱে আমি পোৱা গৈছে। হয়, আফ্ৰিকাৰ পৰা এইটো কেনেকৈ আহিবলৈ পালে, কেনেকৈ ইয়াৰ মানে বিস্তাৰ হ'ল, অকণমান ক'ব নেকি? হয়, আমি যিহেতু নামটোতে কৈছোঁ যে আফ্ৰিকান চুৱাইন ফিভাৰ, গতিকে এই ৰোগটো একচুৱেলি প্ৰথম প্ৰাদুৰ্ভাৱ হৈছিল 1907 চনত আফ্ৰিকাত, আফ্ৰিকা মহাদেশৰ কেনিয়াত। আৰু যদিও 1907 চনত এই ৰোগটো প্ৰথম দেখা দিছিল, কিন্তু ইয়াৰ ব্যাখ্যা হৈছিল 1921 চনতহে, চাইণ্টিফিকেলি আপোনাৰ যিটো ব্যাখ্যা এক্সপ্লেনেশ্যন আহিছিল 1921 চনত। ঠিক 1957 চনলৈকে এই ৰোগটো কেৱলমাত্ৰ আফ্ৰিকা মহাদেশতে সীমাবদ্ধ আছিল। ঠিক প্ৰথম সংক্ৰমণ হৈছিল পৰ্তুগাললৈ 1957 চনত। ঠিক এইদৰে 1980 চনলৈকে, 80 দশকত কিন্তু ইউৰোপীয়ান যিবোৰ কাণ্ট্ৰি আছিলে, ইয়াৰ প্ৰত্যেকখন ইউৰোপীয়ান কাণ্ট্ৰিলে এই ৰোগ সংক্ৰমিত হয়। আৰু শেহতীয়াকৈ 2018 চনৰ আগষ্ট মাহত প্ৰথম এছিয়া মহাদেশত চীনৰ লিৱানিং নামৰ এখন প্ৰদেশত এই ৰোগৰ আৱিৰ্ভাৱ দেখা যায়। আৰু যিহেতু আমি বেমাৰটো পাইছিলোঁ আগষ্ট মাহত, কিন্তু ছেপ্টেম্বৰ মাহত চীনৰ গোটেইকেইখন আপোনাৰ প্ৰদেশলৈকে এই ৰোগ সংক্ৰমিত হয়। ঠিক সেইদৰে তাৰপিছত ম্যানমাৰতো দেখা দিছে। ঠিক সেইদৰে আপোনাৰ 2019 চনৰ 14 আগষ্টত ম্যানমাৰৰ পৰা, আমাৰ নিচেই কাষৰীয়া ম্যানমাৰৰ পৰা ৰিপৰ্ট হৈছে যে ম্যানমাৰ পৰ্যন্ত এই বেমাৰটো আহি পালেহি। মানে ডাক্তৰ প্ৰদীপ গগৈ, মই আপোনাক সুধিব গৈছো যে এইটো ম্যানমাৰৰ পৰা আমাৰ অসমত প্ৰৱেশ কৰিলে নেকি? আমি একজেক্টলি ম্যানমাৰ বুলি ক'ব নোৱাৰোঁ, যিহেতু আমাৰ গোটেই আন্তঃৰাষ্ট্ৰীয় বৰ্ডাৰবিলাক আমাৰ পৰাচ হয়, মানে মুকলি হেৰি হয়। কিন্তু আমি প্ৰথম আমাৰ অসমত এই অৰুণাচল পৰা চিয়াং নদীৰ আমি কিছুমান মৰাহ পৰিলক্ষিত কৰা হৈছিল আৰু সেইধৰণে হয়তো আমি আহিছে বুলি ধাৰণা কৰা হৈছে। সেই মৰাহৰ পৰা আমাৰ অসমৰ গাহৰিলৈ সংক্ৰমিত হৈছে আৰু সেইধৰণে এই নদীৰ কাষে কাষে যিবিলাক মানে আমাৰ জিলা আছে, যেনে প্ৰথম হৈছিলে আমাৰ জোনাইত, তাৰপাছত আছিলে ধেমাজি, পিপলগুৰি, তাৰপাছত বিশ্বনাথ চাৰিআলি, তাৰপাছত আমাৰ শিৱসাগৰৰ কটিয়ৰী, তাৰপাছত ডিব্ৰুগড়, তাৰপিছত যোৰহাট, এইকেইখন মানে
জিলালে ইয়াৰ সংগতি হৈছিল গতিকে আমি ধাৰণা কৰা হৈছে এই সেই মৰাহবিলাকৰ পৰা আমাৰ মানে স্থানীয় গাহৰিবিলাকৰ সংস্পৰ্শলৈ আহি পেলাই এই বেমাৰটো সংক্ৰমিত হৈছে বুলি আমাৰ ধাৰণা হৈছে মই এইখিনিতে মনোজ শইকীয়া সুধিব খুজিছোঁ যে এই বেমাৰটো যেতিয়া আপোনালোকে গম পালে যে এই বেমাৰটোৱে এটা ব্যাপক ৰূপ ধাৰণ কৰিবলৈ গৈ আছে আপোনালোকে প্ৰথমেই কেনেধৰণৰ পদক্ষেপ হাতত ল'লে প্ৰথম কথাটো হ'ল যে এই ৰোগটো ধৰা পৰাৰ পাছতে আমাৰ বিভাগে তাৎক্ষণিকভাৱে যিহেতু সেই সময়ত ইয়াত নমুনা পৰীক্ষা আমাৰ যদিও স্থানীয়ভাৱে কৰা হৈছিলে কিন্তু তাৎক্ষণিকভাৱে ভূপাললৈ প্ৰেৰণ কৰা হ'ল নমুনা পৰীক্ষাৰ বাবে আৰু তাৰ ভূপালত যেতিয়া ইয়াৰ ৰিজাল্ট পজিটিভ ওলাল তাৰপিছত আমাৰ মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশত আমাৰ ৰাজ্যত এখন উচ্চস্তৰীয় ৰাজ্যিক পৰ্যায়ৰ সমিতি গঠন কৰা হ'ল য'ত আমাৰ বিভাগৰ সচিব ডাঙৰীয়াক অধ্যক্ষ হিচাপে দায়িত্ব দিয়া হ'ল আমাৰ সঞ্চালকক ইয়াৰ সদস্য হিচাপৰ দায়িত্ব দিয়া হ'ল আৰু কেইবাগৰাকীও আমাৰ ৰাজ্যৰ উদ্যোগী পশুপালকক এই সমিতিত অন্তৰ্ভুক্ত কৰা হ'ল আৰু এই সমিতিৰ পিছতে আমি জিলা স্তৰতো একো একোখন সমিতি আমি গঠন কৰিলোঁ বিভাগৰ তৰফৰ পৰা আৰু তাৰ লগে লগে আমি আক্ৰান্ত অঞ্চলসমূহত কি ধৰণে ইয়াৰ সজাগতা বৃদ্ধি কৰিব পাৰি জৈৱ সুৰক্ষা নিশ্চিত কৰিবৰ কাৰণে এই ব্যৱস্থাটো আৰম্ভ কৰা হ'ল আৰু ইতিমধ্যে আমাৰ দিল্লীৰ পৰা আমাৰ যি বিভাগীয় নিৰ্দেশনা আহিছে সেই নিৰ্দেশনাৰ লগতে স্থানীয়ভাৱে আমাৰ কলেজ বা আমাৰ বিভাগ আটাইৰে লগ লাগি আৰু ইয়াত কিছু নতুন নীতি নিৰ্দেশনা প্ৰস্তুত কৰা হ'ল আৰু সেই নীতি নিৰ্দেশনাখিনি আমি জিলা উপায়ুক্ত আৰু আমাৰ জিলাৰ যি পশুপালন বিষয়া আছে তেওঁলোকলৈ প্ৰেৰণ কৰা হৈছিলে আৰু সেইধৰণে জিলা পৰ্যায়ত বা স্থানীয়ভাৱে জিলা প্ৰশাসন আমাৰ বিভাগ জনস্বাস্থ্য বিভাগ এই আটাইবোৰে লগ লাগি তাত কি ধৰণে সজাগতাটো আমি অটুট ৰাখিব পাৰোঁ বা তাত কি ধৰণে আমি বায়ো ছিকিউৰিটিটো আমি কি ধৰণে মেইনটেইন কৰিব পাৰোঁ এইখিনি কথাৰ ওপৰত গুৰুত্ব দিয়া গৈছে আৰু তাৰ লগে লগে আমি বিভিন্ন মাধ্যমেৰে প্ৰচাৰৰ এক বিশেষ ব্যৱস্থা কৰিলোঁ সজাগতা সভাৰ ব্যৱস্থা কৰা হৈছে বিভিন্ন ধৰণৰ প্ৰচাৰ পত্ৰ বিতৰণ কৰা হৈছে মাইক্ৰফোনেৰেও বিভিন্ন ঠাইত প্ৰচাৰৰ ব্যৱস্থা কৰা হৈছে যাতে জনসাধাৰণ সজাগ হয় আৰু ই যাতে অধিক ঠাইলৈ যাতে সংক্ৰমিত হ'ব নোৱাৰে মনোজ শইকীয়া ধন্যবাদ মই আপোনালৈ পুনৰ আহিম মই ৰুণা ৰফিকক সুধিব খুজিছোঁ আপুনি এগৰাকী উদ্যোগী আৰু নিজেও আপুনি গাহৰি পালক হিচাপে কাম কৰি আছে গতিকে বাস্তৱ ক্ষেত্ৰত আপোনালোক কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে আমাৰ আচলতে সমস্যাখিনি আৰম্ভ হ'ল কোভিডৰ পৰাই তেতিয়া যেতিয়া আমাৰ লকডাউনটো আৰম্ভ হ'ল সেই সময়ত আমি ভাবিলোঁ যে আমাৰটো ফাৰ্মবিলাক কেনেকুৱা এইটোতো লাইফ ষ্টক ফাৰ্ম আমাৰ ফাৰ্মবিলাক মাহে মাহে আমাৰ পোৱালি হৈ থাকে গাহৰি বাঢ়ি থাকে আমি বিক্ৰী কৰোঁ নকৰোঁ আমি গাহৰিখিনি খুৱাই ৰাখিব লাগে আমি সিহঁতৰ হেল্থ মেইনটেইন কৰি ৰাখিব লাগে চ' কোভিড যেতিয়া আৰম্ভ হ'ল আমাৰ মাৰ্চ মাহত তেতিয়া আমি ভাবিলোঁ একমাহৰ কাৰণে আমি চব প্ৰস্তুত হৈছোঁ আমি বাকী গোটেইখিনি আমাৰ যিমান আমাৰ এটা এছ'চিয়েশ্যনো আছে নৰ্থ ইষ্ট প্ৰগ্ৰেছিভ পিক ফাৰ্মাৰ্ছ এছ'চিয়েশ্যন বুলি তাত মই ভাইচ প্ৰেচিডেণ্টো হয় চ' আমি গোটেইখিনি ফাৰ্মাৰক ক'লোঁ যে এই মাহটো তোমালোকে চবেই নিজৰ নিজৰ মানে গাহৰি দানাটো ৰেডি কৰি ৰাখা তাৰপিছত যেতিয়া খুলিব একমাহৰে কথাত আমি তাৰপিছত আকৌ ভালকৈ বিজনেছটো যোনে যেনেকৈ কৰে কিছুমানে পোৱালি বিক্ৰী কৰে কিছুমানে মাংস হিচাপে গাহৰি বিক্ৰী কৰে আমি আকৌ কৰি লৈ যাম সেইটো মানে লকডাউনটো খোলাই নাছিলে এপ্ৰিল 29th আমি এতিয়া ভয়ংকৰ যিটো আমাৰ আমি যিটো সদায় ভয় খাই থাকোঁ তাৰমানে কাৰণ যোৱা বছৰ আমি জানো যে চাইনাতে বেমাৰটো আহিছে আৰু আমি নৰ্থ ইষ্ট প্ৰগ্ৰেছিভ পিক ফাৰ্মাৰ্ছ এছ'চিয়েশ্যনৰ পৰা যোৱা বছৰ জুনৰ 22 তাৰিখে আমি এখন প্ৰেছ মিট দিছিলোঁ ইয়াতে য'ত আমি তাৰমানে গভৰ্ণমেণ্টক আৰু যিখিনি ষ্টেক হোল্ডাৰ্ছ আছে আমি চবকে তাৰমানে এই কথাটো বিষয়ে জনাইছিলোঁ যে যিহেতু এইটো চাইনা পালেহি অসম আৰু ইণ্ডিয়া পাবলৈ বেছিদিন নাই সেইটো বিষয়ে মানে আমি চিন্তা কৰি থাকোঁতে এতিয়া এই লকডাউনৰ মাজতে য'ত তাৰমানে আমি ইমান গোটেই পৃথিৱীখন এনেকুৱা এটা অৱস্থাত তাৰ মাজতে আমাৰ ৰাজ্যৰ যিখিনি গাহৰি পালক আছিলে তেওঁলোকলৈ এই ভয়াৱহ খবৰটো আহিলে যে আমাৰ আফ্ৰিকান চুৱাইন ফিভাৰ অসমত পোৱা গৈছে তাৰপিছততো হেৰি কৰিলে গাহৰিটো তাৰপিছত মানুহৰ মাজত বিভিন্ন চিন্তা আহিলে বহুতে গাহৰি খোৱাও বাদ দিলে তাৰপিছত যাতে বেমাৰটো বিয়পি নপৰে সেইকাৰণে চৰকাৰে কিছুমান যিকেইখন দেশত মানে ডিষ্ট্ৰিক্টত পজিটিভ পালে তাত বন্ধ কৰি দিলে এই কোভিড আৰু আফ্ৰিকান চুৱাইন ফিভাৰ মিলি তাৰমানে আমাৰ গোটেই ইণ্ডাষ্ট্ৰিটো এতিয়া এনেকুৱা এটা চেলেঞ্জৰ মুখামুখি মানে আহিছে যে আমাৰ এতিয়া মই যোৱা মাহ একমাহ মই দানা খোৱালোঁ এই মাহটো মই আকৌ কেনেকৈ দানা খুৱাই ৰাখোঁ 2 নম্বৰ হৈছে আমাৰ গাহৰিবিলাকতো ফাৰ্মত জন্ম হৈয়ে আছে মোৰ এতিয়া 8টা 9টা 10টা ডেলিভাৰী পাৰ মান্থ তাৰমানে মোৰ 80-90টা গাহৰি পোৱালি মোৰ প্ৰত্যেক মাহত ফাৰ্মত বাঢ়ি বাঢ়ি গৈ থাকে সেই পোৱালিখিনি মই কি কৰোঁ এতিয়া
আমার হাইজিনটো আগৰ ধৰণে আমি মেইনটেইন কৰিব পৰা নাই, আমাৰ আমাৰ ষ্টকিং ডেনচিটিটো বাঢ়ি গৈছে, সো এতিয়া মাঝে মাঝে কাৰোবাৰ কাৰোবাৰ পোৱালি মৰা হৈছে, সো এই ধৰণে বিভিন্ন লছ এটা আৰু আমাৰ। হয়, আপোনালৈ মই আহিম পুনৰ। মই এইখিনিতে ডক্টৰ বিশ্বজিৎ দত্তক সুধিব খুজিছো যে এই ৰোগৰ যিবিলাক প্ৰাৰম্ভিক লক্ষণ কেনেকুৱা ধৰণৰ? হয়, ৰোগৰ লক্ষণ বুলি ক'লে সাধাৰণতে আফ্ৰিকান চুৱাইন ফিভাৰৰ বিভিন্ন ধৰণৰ লক্ষণ আছে, কিন্তু তাকো আমি তিনিটা ভাগত বিভক্ত কৰিব পাৰোঁ। গতিকে যেতিয়া এটা ৰোগৰ বীজাণু কোনো সুস্থ সবল গাহৰি দেহত প্ৰৱেশ কৰে, গতিকে তাৰ পৰা লক্ষণ দেখুৱাৰ পিৰিয়ডটোক আমি ইনকুবেশ্যন পিৰিয়ড বুলি কওঁ। গতিকে ইনকুবেশ্যন পিৰিয়ড মুঠতে আমি তিনিটা প্ৰকাৰ হ'ব। প্ৰথমটো হ'ব আপোনাৰ অতি তাৎক্ষণিক ফৰ্ম, পাৰিকিউট ফৰ্ম বুলি কয়। ইয়াত কিন্তু একো আপুনি কোনো লক্ষণ, ৰোগৰ একো লক্ষণ নেদেখিব। অকস্মাত ধৰক হয় খাবলৈ অনীহা হ'ল, নাইবা টেম্পাৰেচাৰ বাঢ়িলে, উইদিনে পাঁচ ঘণ্টা বা ছঘণ্টাৰ ভিতৰত আপোনাৰ মৃত্যুবৰণ কৰিব পাৰে। দ্বিতীয়তে আছে একিউট ফৰ্ম বা তাৎক্ষণিক ফৰ্ম। এই ক্ষেত্ৰত আমি কিছু ক্লিনিকেল ছাইন আমি দেখিবলৈ পাওঁ, যেনে খাবলৈ অনীহা হ'ব, কপি কপি আপোনাৰ জ্বৰ হ'ব, বা আমি দেহাটো যদি আমি চুই চাওঁ অতি উত্তাপ অনুভৱ কৰিম। কিছু কিছু ক্ষেত্ৰত ডায়েৰিয়া হ'ব আৰু কিছু কিছু ক্ষেত্ৰত ডায়েৰিয়াৰ লগত ব্লাড যাব, যাক আমি ডিচেণ্ট্ৰি বুলি কওঁ। ইয়াৰ উপৰিও যিবোৰ বগা গাহৰি আছে তাৰ আপুনি যদি ছালখন আমি ভালকৈ চাওঁ, তেতিয়াহ'লে তেজৰ কিছুমান মখলা বন্ধা দেখিম, তেজৰ চেকুৰা বান্ধিব। আৰু যদি গাভিনী গাহৰি আছে তেতিয়াহ'লে ইহঁতৰ গৰ্ভপাত হ'ব পাৰে বা বিনাশ হ'ব পাৰে। ইয়াৰ উপৰিও চকুৰ বৰণ খুব ডাঠ হ'ব, চকুৰ পৰা আপোনাৰ যি বিজলুৱা পদাৰ্থ ই ওলাই থাকিব, মুখৰ পৰা লেলাউতি ওলাব পাৰে, নাকৰ পৰা বিজলুৱা পদাৰ্থ ওলাব পাৰে, ডায়েৰিয়া হ'ব, শ্বাস প্ৰশ্বাসত দিগদাৰ হ'ব পাৰে। গতিকে আমি বিভিন্ন ধৰণৰ লক্ষণ দেখা পাওঁ। আৰু যিটো আমি ক্ৰনিক ফৰ্ম বুলি কওঁ, হেলেমিয়া গতি, এইটো সাধাৰণতে এণ্ডেমিক এৰিয়াবোৰ দেখা যায়, সেইটো পৰ্যায় অৱশ্যে আমাৰ ইয়াত পোৱাগৈ নাই এতিয়া। গতিকে সেই ক্ষেত্ৰত অলপ ক্লিনিকেল ছাইনবোৰৰ যিটো তীব্ৰতা সেইটো অলপ কম, কিন্তু আমাৰ ইয়াত বৰ্তমান যিহেতু একিউট ষ্টেজটো চলি আছে আৰু এই ক্ষেত্ৰত মৰ্টেলিটি প্ৰায় 90-100% বুলি ক'ব পাৰি। মই ডক্টৰ প্ৰদীপ কুমাৰ গগৈলৈ আহিব খুজিছোঁ। তেখেতক মই এটা কথা সুধিব খুজিছোঁ যে এই ৰোগটো মানে ভাইৰাছবিধ বতাহত বিয়পি যায় বুলি আমি শুনিছোঁ, আৰু লগতে আৰু এটা কথা সুধিব খুজিছোঁ যে যিটো ৰুণা ৰফিকেও উল্লেখ কৰিছে যে মানুহে গাহৰি খাবলৈ এতিয়া ভয় কৰা হৈছে, আৰু গাহৰি সেইকাৰণে এতিয়া কি কৰা যাব, বিক্ৰীৰ কথাও আহিব, মানুহে নিকিনা হ'ব, তেনেকুৱা এটা পৰিস্থিতি আহি পৰিছে। আপুনি কি ক'ব, অকণমান ক'ব নেকি? এই ভাইৰাছটো বতাহত কেতিয়াও নাযায়, এইটো বস্তুটো মানে এয়াৰবোৰ ডিজিজ নহয়, এই বস্তুটো মানে মানে কণ্টেক্ট হ'বই লাগিব আমাৰ সংক্ৰমিত হেৰিয়াৰ লগত, তেতিয়াহে সেই বীজটো বীজাণুটো হেৰি হয়। আৰু এইটো কথাটো হ'ল কি, যিহেতু এই বেমাৰটোৰ কোনো প্ৰতিষেধক বা চিকিৎসা নাই, তাৰ কাৰণে এটাকৈ বায়'ছিকিউৰিটি, অলপ আগতে আমাৰ মনোজ শইকীয়া ছাৰে কৈয়ে গৈছে কথাটো, বায়'ছিকিউৰিটি মানে একমাত্ৰ উপায় যিটো মানে জৈৱ সুৰক্ষাটোৰে একমাত্ৰ উপায়। গতিকে আমি পৰাপক্ষ মানে সেইকাৰণে আমাৰ কথা হ'ল কি, যেতিয়া যিহেতু কণ্টেক্টৰ যোগেদি হয় বা মাংসপেশীৰ যোগেদি আহে বা মানুহৰ ট্ৰেন্সপৰ্টেশ্যনৰ যোগেদি আহে, মানুহৰ কাম কৰা বনোৱাৰ লগৰ পৰা বনোৱাৰ পৰাও আহিব পাৰে বা গাড়ীৰ পৰাও আহিব পাৰে। গতিকে সেইকাৰণে আমাৰ প্ৰথমতে কি, এই প্ৰথম ছখন ডিষ্ট্ৰিক্টত যিখন প্ৰথম সংক্ৰমণৰ মানে খবৰ আহিছিলে ছখন ডিষ্ট্ৰিক্টত, তাৰ পৰা আমাৰ অসম চৰকাৰে তেওঁলোকে নটিফিকেশ্যন কৰি পেলাই তেওঁলোকে তাৰ পৰা গাহৰি হেৰিটো হেৰি দিলে, এই কি কয়টো গাহৰি ইখন ৰাজ্যৰ পৰা সিখন ৰাজ্যলৈ যাতে ইখন জিলাৰ পৰা সিখন জিলালৈ নিয়াটো আমাৰ তেওঁলোকে নিষিদ্ধ কৰা হ'ল, যাতে বেমাৰটো গোটেই অসমত বিয়পি নাযায় আৰু আমাৰ মানে অতি সোনকালে আমি ইয়াক উপশম কৰিব পৰা যায়। এতিয়া খোৱাৰ ক্ষেত্ৰত এতিয়া কি মানে ধৰক এইটো খালে মানুহৰ দেহলৈও আহিব পাৰে নেকি? নাই নাই, খালে গাহৰি খালে মানুহৰ দেহলৈ কেতিয়াও নাহে, মানে ভালকে যদি সিজাই খোৱা যায়, চাপোজ আপোনাৰ এইটো 60-70 ডিগ্ৰী চেণ্টিগ্ৰেডত মানে আপোনাৰ আধা ঘণ্টা বা এক ঘণ্টা যদি বইল কৰে তেনেহ'লে অসুবিধা একো নাই তেনেকুৱা, কিন্তু আধা সিজা বা মাংসৰ পৰাও এই বেমাৰবোৰ বিয়পিব পাৰে, বহুত দিনলৈকে সেই মাংসত সোমাই থাকিব পাৰে ভাইৰাছটো। হয়, সেইটো এতিয়া মই জানিব খুজিছোঁ ডক্টৰ বিশ্বজিৎ দত্ত, যে গাহৰিৰ দেহৰ পৰা যদি কেনেবাকৈ এই ভাইৰাছটো মানুহৰ দেহত প্ৰৱেশ কৰে তেতিয়াহ'লে কথা বিষম হ'ব নেকি? নাই, মানে এই ধৰক যিটো তেখেতে ক'লে, মই তেখেতলৈ অলপ সংযোজন কৰি বস্তুটো আগবঢ়াই নিব খুজিছোঁ। গতিকে ৰোগৰ সংক্ৰমণ হোৱাৰ ক্ষেত্ৰত মেইনলি আপোনাৰ তিনিটা আছে। প্ৰথমটো হৈছে প্ৰত্যক্ষ সংক্ৰমণ, যদি আমি ৰোগাক্ৰান্ত গাহৰিৰ সংস্পৰ্শত আহোঁ তেতিয়াহ'লে যিহেতু ৰোগাক্ৰান্ত গাহৰিৰ দেহৰ পৰা নিঃসৰিত সকলো পদাৰ্থ, মলমূত্ৰই হওক বা
বা তেজেই হোক নাকৰ পানীয়ে হোক লেলাউতি হোক ইয়াৰ সংস্পৰ্শ আহিলে আমাৰ ৰোগ হবই দ্বিতীয়তে আৰু দ্বিতীয়তে তেখেতে যিটো কলে যিটো মেকানিকেল ট্ৰান্সমিশ্যন হ'ব পাৰে যদি ৰোগাক্ৰান্ত গাহৰিৰ সংস্পৰ্শত হয়তো আমাৰ গাহৰিটো নাহিব পাৰে পৰোক্ষভাৱে যদি ৰোগাক্ৰান্ত গাহৰিৰ দেহৰ পৰা নিখৰিত পদাৰ্থৰ লগত কোনোবা মানুহেই হওক বা আমাৰ কোনোবা ভেহিকুলেই হওক মেকানিকেল ট্ৰান্সমিশ্যন হিচাপে বা কাপোৰ কানিত লাগি দানাৰ পাত্ৰ দানা গতিকে এইবোৰৰ জৰিয়তে আমাৰ সংক্ৰমণ হ'ব পাৰে এইটো হৈছে পৰোক্ষ সংক্ৰমণ আৰু ইয়াৰ ওপৰত তৃতীয়তে আৰু এটা আছে এইটো হৈছে এবিধ বায়লজিকেল ফেক্টৰ বুলি কোৱা হয় চিকৰা এটা এবিধ চিকৰা আছে অৰ্নিথোডৰাছ নামৰ কিন্তু এই চিকৰাবিধে ভাইৰাছটোৰ এখন ফাৰ্মৰ পৰা আন এখন ফাৰ্মলৈ বা এটা গাহৰিৰ পৰা আন এখন গাহৰিলৈ দিব পাৰে সেইটো বুজি পাইছো আৰু আমি খুদিব খুজিছো যে মানুহৰ দেহত যদি কেনেবাকে এই ভাইৰাছটো সোমায় যদি আমি গাহৰিৰ মাংস খালো খোৱাৰ পিছত আমাৰ দেহত সেই ভাইৰাছটো আহিব নেকি কিবা ধৰক এতিয়া কভিডৰ ক্ষেত্ৰত যিটো সমস্যা হৈছে এই গাহৰিৰ ক্ষেত্ৰত পৰাও আমাৰ মানুহলৈ এনেকুৱা ধৰণৰ ভাইৰাছ অহা মুঠেই নাহে কাৰণ এই বেমাৰটো হৈছে কেৱল মাত্ৰ গাহৰিৰ হয়তো আমাৰ ডমেষ্টিক যিটো পিক ঘৰুৱা গাহৰি নাইবা বন গাহৰি বনৰীয়া গাহৰি গতিকে গাহৰিতে সীমিত না আপোনাৰ বাকী জীৱ জন্তু আপুনি মুৰ্গীয়ে কওক ছাগলীয়ে কওক বা হাঁহ কুকুৰা যিয়ে নকওক কিয় কোনো জীৱ জন্তুলৈ এই ৰোগৰ সংক্ৰমণ হয় আৰু মাংসৰ জৰিয়তে মানুহৰ সংক্ৰমণ হোৱাৰ কোনো চান্সেই নাই এইখিনিতে আমি চাই লওঁ আহক কৃষিমন্ত্ৰী অতুল বৰা ডাঙৰীয়াই এই ৰোগ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত চৰকাৰে কি কি পদক্ষেপ লৈছে তেখেতে কিছু মন্তব্য আগবঢ়াইছে সেইখিনি আমি অলপ শুনি লওঁ আহক বৰ্তমান মোৰ লগত আছে অসম চৰকাৰৰ কৃষি তথা পশুপালন মন্ত্ৰী অতুল বৰা মাননীয় মন্ত্ৰী মহোদয় শেহতীয়াকৈ অসমৰ কেইবাখনো জিলাত আফ্ৰিকান চোৱাইন ফিভাৰ ৰোগে দেখা দিছে এই ক্ষেত্ৰত অসম চৰকাৰৰ পশুপালন বিভাগে কেনে ব্যৱস্থা গ্ৰহণ কৰিছে আফ্ৰিকান চোৱাইন ফিভাৰ ভাৰতত পূৰ্বতে হোৱা নাছিল এতিয়া অৰুণাচল আৰু অসমত ইয়াৰ ভাইৰাছ ধৰা পৰিছে তো পোনপ্ৰথমে গুৱাহাটীৰ লেবত টেষ্ট কৰাৰ পিছত গুৱাহাটী আমাৰ যি ভেটেনেৰি কেম্পাছত লেব আছে লেবৰেটৰী তাত টেষ্ট কৰাৰ পিছত গম পাইছিল যে আফ্ৰিকান চোৱাইন ফিভাৰত গাহৰিৰ মৃত্যু ঘটিছে প্ৰথম অৱস্থাত আমাৰ চিকিৎসকসকলেও ধৰিব পৰা নাছিল কাৰণ এই বতৰত ক্লাছিকেল চোৱাইন ফিভাৰ হয় ক্লাছিকেল চোৱাইন ফিভাৰৰ ভেকচিন দিয়া হয় আৰোগ্য হৈ উঠে বা বিভিন্ন অন্য বেমাৰে ধৰিলে ঔষধ দিলে আৰোগ্য হয় কিন্তু ইয়াৰ চিমুত্তম্বু সুকীয়া আৰু আৰোগ্যও নহয় কাৰণ আমি এতিয়া গম পাইছোঁ যে এইটো ইট ইজ এ ভেৰি ফেটেল ডিজিজ মৰ্টেলিটি ৰেট ইজ টু হাই 90-100% কিন্তু দুৰ্ভাগ্যৰ বিষয় যে আমাৰ অসমত 2019ৰ যি চেঞ্চাছ সেই চেঞ্চাছৰ ৰিপৰ্টত পিক পপুলেশ্যনৰ সংখ্যা 21 লাখ হৈছিলগৈ আৰু আমি জানিব পাৰিছোঁ যে এতিয়া যথেষ্ট পৰিমাণে বাঢ়িছে আৰু ৰাজ্যখনৰ বেছিভাগ লোকৰে এইটো আচলতে লাইভলিহুড ইয়াত যিসকল জনজাতি জনগোষ্ঠী আছে বা অন্যান্য জনগোষ্ঠীৰ লোকেও লাইভলিহুড হিচাপে গ্ৰহণ কৰিছে আৰু শেহতীয়াকৈ বাণিজ্যিক ভিত্তিত কিছুমান নিবনুৱা যুৱকে গাহৰি পালন কৰিবলৈ লৈছিল গতিকে এই যে যিটো ক্ষতি হ'ব সেই ক্ষতিটোৱে অৰ্থনীতিত আমাৰ অৰ্থনীতিত গ্ৰাম্য অৰ্থনীতিত এটা প্ৰচণ্ড আঘাত আনিব আৰু সেইকাৰণে আমি চিন্তা কৰিছোঁ যে ফেব্ৰুৱাৰীতে ইয়াৰ চিম্পটম ধৰা পৰিছিল ফেব্ৰুৱাৰীৰ পৰা এপ্ৰিললৈকে বেছি গাহৰি ইয়াত মৃত্যু ঘটা নাই অলমষ্ট 3000ৰ ওচৰা চুৰি হৈ যায় আমাৰ হাতত যিখিনি তথ্য এতিয়ালৈকে আহি পৰিছে তাৰ ভিতৰত হয়তো ক্লাছিকেল চোৱাইন ফিভাৰৰো গাহৰি থাকিব পাৰে যে কি নহওক এতিয়া কথা হৈছে যে আমি যুদ্ধকালীন ক্ষিপ্ৰতাৰে এই ক্ষেত্ৰত পদক্ষেপ লোৱাৰ ব্যৱস্থা কৰিছোঁ আমাৰ মাননীয় মুখ্যমন্ত্ৰীও হি ইজ অলছ' ডিপলি কনচাৰ্ণ এবাউট দিছ ক্ৰাইচিছ তেওঁ নিজে গাহৰি ফাৰ্ম ভিজিট কৰিছে আৰু কৈছে যে গাহৰি পালকসকলৰ লগত আলোচনা কৰি ভৱিষ্যতে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব সেইটো সিদ্ধান্ত কৰিব লাগে এনেই গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই ভাৰত চৰকাৰে আফ্ৰিকান চোৱাইন ফিভাৰ বুলি নিশ্চিত হোৱাৰ পিছত আমালৈ কেতবোৰ গাইডলাইন দিছে আচলতে এইটো প্ৰিভেনশ্যনৰ এটাই উপায় এটা বায়'ছিকিউৰিটিটো মেইনটেইন কৰিব লাগিব নাম্বাৰ ওৱান
নাম্বার টু কালিং করব লাগবে আর আমি ইমিডিয়েটলি কালিংত যাব খোঁজা নাই কারণ আমি রেন্ডম স্যাম্পল নোলাক আমি সেই ক্ষেত্রে আগবাহিব খোঁজা নাই আর সেইকারণে আমি ব্যবস্থা লৈছো যে আমার চিকিৎসক সকল তালে যাব লাগে এটা প্রতিখন জেলালৈকে চিকিৎসক সকল গৈছে স্যাম্পল কালেকশন করে স্যাম্পল টেস্ট করব আর যিখিনি ঠাইত গাহরির মৃত্যু ঘটিছে এই রোগত আক্রান্ত হয়ে এক কিলোমিটার রেডিয়াসত কন্টেইনমেন্ট জোন করবলে কোয়া হয়েছে আমি 300-600 ভিলেজ আইডেন্টিফাই করে লৈছিল যত যত এফেক্ট হয়েছে এফেক্টেড এরিয়া বাসি এফেক্টেড এরিয়ার সেইখিন চলা ফুরা গাহরির দানা কুহিওয়া এইবিলাকৰ ক্ষেত্রত খুব চকু রাখবর কারণে আমার প্রশাসনে ব্যবস্থা গ্রহণ করেছে গতি উত্তর পূর্বাঞ্চল মানে ভাবো যে সেই রাজ্য কেখনতো এই ভাইরাস গই সুমাইছে কেতিয়া আক্রমণ করে আমি নাজানো আর সেইকারণে আজ মানে চিঠি লিখিছো উত্তর পূর্বাঞ্চল মাননীয় এনিমেল হাজবেন্ডারি আর ভেটেনারি বিভাগের মন্ত্রী সকলে মূল কথা হল একো নাই যাতে আমি ইয়ারপা যেহেতু সাপ্লাই করেছিল আমি ইনফর্ম করার ভাল আর আমি প্রিকশনারি ব্যবস্থা লোক ডেফিনেটলি সেই সরকারবিলাকেও লব কারণ এই যদি কোরবাত বীজটি যদি থাকি যায় হ্যাঁ গতি সেই বীজটি আকো যদি আমি আমার ইয়াত ভালো হয়ে যায় যদি আমার লওয়া ব্যবস্থায় ভালো করে তা আনেরপা ভবিষ্যতে আহি যাব পারে এতিয়া যাক গাহরি মরিছে এই বেমার মৃত্যু হয়েছে আমি কেন ক্ষতিপূরণ দিব পারো সেই কথাটা আমি বিবেচনা করে আসো আর ডেফিনেটলি আমি অল্প সকাহ আমি দিব পারি কিন্তু প্রত্যেক মানে বয়সর মানে একটা সর পালি বা তারতম্য হব সেইখানে তারতম্য হব আর যেখানে ক্ষতি হয়েছে সেইখানে হয়তো নাপাবও পারে কিন্তু আমি যিমানখিনি পারো আমি সাপোর্ট দিবলে আমি ব্যবস্থা করি আমি দেখা পালো কৃষিমন্ত্রী অতুল বরার মন্তব্য তেখেতে কেনে ধরনের সরকারে আগবাহিছে সেই সম্পর্কে কলে মই মনু শইকীয়া খুঁজব খুঁজছো যে এটা মানুহৰ মাজত এটা শঙ্কা হৈছে যে গাহৰি মাংস খালে এই ৰোগ হয়তো মানুহৰ দেহলৈও আহিব পাৰে সেই শঙ্কা নিৰ্মূলকৰণৰ বাবে চৰকাৰে কি কৰিব বা আপোনালোকে কি পদক্ষেপ ল'ব এতিয়া প্ৰথম কথাটো হ'ল যে প্ৰথমতে যি 6খন জিলাত এই ৰোগ আক্ৰান্ত হৈছিলে সেই 6খন জিলাত গাহৰি মাংস কিনা বেচা বা খোৱাটো নিষিদ্ধ কৰা হৈছিলে হয় আৰু এই কথাটো এইকাৰণে কৰা হৈছিলে যাতে ইয়াৰ অধিক সংক্ৰমণ হ'ব নোৱাৰে কারণ আমি এটা কথা জানো যে যিখন গাহরি পামত এই রোগটো আক্রান্ত হয়েছে বা যি গাহরি দেহত এই রোগটো আক্রান্ত হয়েছে তার যদি ওচৰ ফার্মৰ বা পামৰ যদি কোনো ব্যক্তি বা সেই ফার্মৰ যদি গাহরি এইখন ফার্মৰ অনা নিয়া করা হয় তেতিয়াহলে এই মানে গাহরির সংক্রমণ হব পাৰে ইখন ফার্মৰ পৰা সিখন ফার্মলৈ এই রোগটো সংক্রমিত হব পাৰে আৰু সেইকাৰণে আনকি অন্য যিসকল গাহরি পালক আছে বা এই ক্ষেত্রখনৰ লগত জড়িত যিসকল ব্যক্তি জড়িত আছে তেওঁলোকেও নিজৰ গাহরি ফার্মখনৰ বাহিৰে অন্য ফার্মত গৈ অহা যোৱা কৰাটো আচলতে বন্ধ কৰা হৈছিল কাৰণ যাতে অন্য গাহরি দেহলৈ এই ৰোগটো সংক্রমিত হ'ব নোৱাৰে আৰু ইয়াৰ এটা মানে ভুল ধাৰণা গ'ল নেকি ৰাইজৰ মাজলৈ যে গাহরি মাংসৰ পৰাই হয়তো বিয়পিব পাৰে ৰোগটো সেইকাৰণে তেনেকুৱা নহয় কাৰণ মন্ত্ৰী ডাঙৰীয়া আৰম্ভণিতে এই কথাটো স্পষ্ট কৰিছিল যে গাহরির মাংস বা মানুহৰ দেহলৈ এই রোগটো সংক্রমিত নহয় বা এই গাহরি মাংস খাব নোৱাৰি এই কথাটো কিন্তু মন্ত্রী ডাঙরিয়া প্রথমতে স্পষ্ট করেছিল আর এতিয়া আমি আরম্ভণিতে যেহেতু গোটে রোগটো ধরা পড়েছে ইয়াক একটা নিয়ন্ত্রিত ব্যবস্থা আনিবৰ কারণেহে এই ব্যবস্থাটো হাতত লওয়া হয়েছে কিন্তু ইয়ার অর্থ এই নহয় যে গাহরি মাংস খাওয়াটো নিষেধ করা হয়েছে কিমান গাহরি আজির তারিখে সংক্রমিত হয়েছে নয় এতিয়ালে আমার হাতত যে তথ্য পড়েছে আমার হাতত যাকালি নিশালে অহা তথ্য মতে প্রায় 15,046 গাহরি এই রোগত আক্রান্ত হয়ে মৃত্যুমুখত পড়া বলে আমার হাতত তথ্য আছে কিন্তু মই এখানে এটা কথা কব লাগিব যে আমার দেশতে হোক বা আমার রাজ্যতে হোক এই রোগটো প্রথমবারের কারণে দেখা দিছে আর আমার যখন বিভাগীয় চিকিৎসক আছে বা আমার এই ক্ষেত্রখনের জড়িত যখন ব্যক্তি আছে তেওঁলোকৰ কারণে এই রোগটো বা ইয়াক নিয়ন্ত্রণ করা অন্যান্য কথাবর এক নতুন অভিজ্ঞতা সম্পূর্ণরূপে নতুন অভিজ্ঞতা এটা সেইকাৰণে কৰবাত হয়তো আমি গোটেই কামখিনিত আগবাঢ়ি যাওঁতে কিছু হয়তো সময়ৰ প্ৰয়োজন হৈছে আৰু আমি নমুনা পৰীক্ষা কৰাৰ ক্ষেত্ৰতো আমাৰ এটা সমস্যা আছিলে যে আমি ইয়াত নমুনা পৰীক্ষা কৰিলেও ইয়াৰ যিটো মানে চূড়ান্ত ফলাফল এই ফলাফলটো আমি দিব নোৱাৰোঁ বা আমি ইয়াত নিৰ্ণয় কৰিব নোৱাৰোঁ সেইটো আমি কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰিব লাগে ভূপাললৈ প্ৰেৰণ কৰিবলৈ সেই ব্যৱস্থাটো আছিল কিন্তু ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে আমাক
অনুমতি প্রদান করেছে যে আমার যদি বিভাগের লেব আছে তাতে আমি এই নমুনা পরীক্ষা করব পারিম আর এই কামখিনি আমি এটা সুকলমে করবা একটা ব্যবস্থা লিছে আর মানে ভাবো যে এই গোটেখিনি কথার লগত মানে আপনার নকলে ভুল হব যে 2019 চনের যদি পিএল আসে সেই আমার রাজ্য প্রায় 21 লাখ গাহরি আসে এই 2019 চনের পিএল তথ্য কিন্তু আমি যদি এটা এই মুহূর্তলে আমি চাও বিভিন্ন আমার গাহরি পালক সকল বা আমার যখন চিকিৎসক আছে পোয়া আমার যদি তথ্য এই তথ্য মতে প্রায় 30 লাখেরও অধিক গাহরি আমার রাজ্য আছে আর প্রায় 10 লাখ মান পরিয়াল এই উদ্যোগটির বিভিন্ন ধরনের জড়িত হয়ে আছে এটা মূল কথাটা হল যে 2019 বা তার আগত যিমান সংখ্যক গাহরি পালক আসলে বা উদ্যোগী ব্যক্তি আসলে এটা কিন্তু যথেষ্ট পরিমাণে বাড়িলে আর এই উদ্যোগটির কারণে এই রোগটি একটা প্রত্যাহ্বান আর এই প্রত্যাহ্বানটুক আমি কেনেকে নেউছি আমি এই উদ্যোগটি জিয়াই রাখব পড়ো এই কথাটাই আজির তারিখে আমার বাবে সকলতক ডর কথা আপনি এটা ধর কোভিডর সন্ত্রাস চলিছে কোভিডে যদরে সমগ্র বিশ্ব ত্রস্ত নষ্ট করে পেলাইছে আমার অসমও তার দ্বারা ক্ষতিগ্রস্ত হয়েছে অসমের অর্থনীতিও তার দ্বারা প্রভাবিত হয়েছে এতিয়া গাহরির এই বেমারের দ্বারা ধর গাহরি উদ্যোগটোর যদি এনেকা ধরনের অবস্থা এটা হয় আমার গাহরি পালকসকলে রুনা রফিকর দরে গাহরি পালকসকলে কি করব তখনলোক আপনাদের কেনে ধরনের সমর্থন বা সহায় সহযোগিতা আগবাব তার কারণে আমি ইতিমধ্যে আমার সরকারের ফলের আমার যখন জেলা বিষয়া আছে নির্দেশ দেওয়া হয়েছে যাতে প্রকৃত যদি তথ্য এই তথ্যখিন যাতে সঠিকভাবে সংগ্রহ করে আর ইতিমধ্যে আমার মাননীয় মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল ডাঙরিয়া আর আমার বিভাগীয় মন্ত্রী অতুল বরা ডাঙরিয়া কেন্দ্রীয় সরকারের সততে যোগাযোগ করেছে আলোচনা করেছে যাতে আমার যখন ফার্মার্স আছে বা যখন গাহরি পালক আছে যাতে আমি উপযুক্ত ক্ষতিপূরণ আমি দিব পারো আর সেই গোটে কথাটা নির্ভর করব আমার বিভিন্ন ক্ষেত্রের অহা তথ্যের উপরতে সেই তথ্যের উপর ভিত্তি করে আমি আমার গাহরি পালক সকলক আমি সেই ধরনের ক্ষতিপূরণ দিয়ার ব্যবস্থাটা নিশ্চয় আমি করব পাৰিম হয় ডক্টর প্রদীপ কুমার গগৈ এই রোগের আমি এতিয়ালৈকে চিকিৎসা উলিয়া নাই বুলি কৈছে প্রতিষেধক উলিয়া নাই প্রতিষেধক কিয় উলিয়া নাই বা প্রতিষেধক উলিয়ার একো উপায় নাই নি প্রতিষেধক এতিয়ালৈকে প্রতিষেধক উলাবৰ কাৰণে বিভিন্ন মানে উন্নয়নশীল উন্নয়ন দেশবিলাকে চর্চা করে আছে বলে আমি বুঝি গম মানে জানিব পাৰিছো কিন্তু এতিয়ালৈকে তার কোনো প্রতিষেধক ব্যবস্থা হওয়া নাই সেই কারণে আমি এই বেমারটো লৈ বেশি উদ্বিগ্ন কথাটো আমার এতিয়া ধরক আমার অসমত এই বেমারটো আমি যেটো অস্বাভাবিক মৃত্যুর উপর নির্ভর করে আমি ধারণা করেছিলাম প্রথম প্রথম আর তারপর যেটা আমি স্যাম্পল কালেকশন করে পেলে আমি করা হয়েছে আর সেই স্যাম্পল কালেকশন করে আমি ইয়ার পরীক্ষা করে আমার কোনো ব্যবস্থা নাই এটা আপনাদের কি ধরনের চিকিৎসা করে আছে আমার এতিয়ালৈকে চিকিৎসা একো নাই তেওঁলোকে মানে ক্লিনিক্যাল সিমটমের উপর নির্ভর করে কিছু মানে গাহরিক চিকিৎসা করা হয়েছে আর যদি সেই এইটো বেমার আফ্রিকান সোয়াইন ফিভার হয় কিন্তু সেই মানে সেই বেমারটো মানে চিকিৎসা একো কাম নকৰে ডক্টৰ বিশ্বজিৎ দত্ত প্রতিষেধকৰ ক্ষেত্ৰত আপুনি কিছু সময় পূৰ্বে উল্লেখ কৰিছে যে 1907 চনতে এই বেমাৰটো কেনিয়াত উদ্ভৱ হৈছিল প্ৰথম দেখা পোৱা গৈছিল কেনিয়াত গতিকে আজিৰ তাৰিখলৈকে এই ৰোগৰ প্ৰতিষেধক কি কাৰণে আৱিষ্কাৰ হোৱা নাই হয় যদিও আমি কৈছো যে 1907 চনের পর এটা আমার 2020 চন হলি কারণ ইতিমধ্যে মানে আপনার যেটা কারকর কথা কৈছিল তেতিয়া আমি কৈছো যে টোটেল 23টা জিনোটাইপ আছে গতি 23টা বেলেগ বেলেগ জিনোটাইপ গতি এই 23টা জিনোটাইপর কোনটোই কেতিয়া ইনফেকশন করে তার একো আমি গম নাপাও আর ইয়ার কোনো ক্রস প্রটেকশন নাই যদি আমি ভ্যাকসিন এক্সপেরিমেন্টাল বেসিসত আপনার চলি আছে কিন্তু কমার্শিয়াল ভ্যাকসিন নাই যেহেতু এটা জিনোটাইপর এগেইনস্টত যদি আমি ভ্যাকসিনটো বনাও সি কিন্তু আনটো জিনোটাইপক কেতিয়াও সুরক্ষা নিদিয়ে তাকে আমি ক্রস প্রটেকশন বলে কোম গতি 23টা বেলেগ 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 জিনোটাইপ থাকার কারণে আর ক্রস প্রটেকশন নিদার কারণে আমি কমার্শিয়াল যেটা ভ্যাকসিন সেটা আমি এভেলেবল করবা নাই ইতিমধ্যে আমার যদি স্যারেও ইতিমধ্যে কৈছে যে যখন উন্নত দেশ ইউকেত হোক বা ইউএসএত হোক মানে পরীক্ষা চলি আছে এক্সপেরিমেন্টাল বেসিসর ল্যাবরেটরি কিন্তু মার্কেটত অহা নাই কিন্তু আমার মহাবিদ্যালয়ের তরফের পর ইতিমধ্যে কিছু ক্ষেত্রত সংযোগ করা হয়েছে কিন্তু হয়তো আমি কিছুদিনের পিছত কিনা আমি গ্রিন সিগন্যাল পাম হয় রুনা রফিক মানে আপনার সুদিব খুঁজছো আপনার এটা কেনেদরে আগবাহিম বলে ভাবিছে এই পরিস্থিতি আপনাদের কেনেধরণে সহায় সহযোগিতা পাইছে বা কেনেধরণে আপনার আগবাহিম বলে ভাবিছে সরকারে কিছু অ্যাওয়ারনেস মিটিংস নাইবা অ্যাক্টিভিটি হাতত লৈছে সেখানে হয়ে আছে কিন্তু আমি ভাবো যেহেতু একটা ভাইরাল আউটব্রেক ইয়ার স্পিডটা আর দ্রুত হব লাগে আসলে
খুব খৰকেতিয়া হ'ব লাগে, নহ'লে আমাৰ কাৰণ চাওক যেনেকে কোভিডটো কণ্টেইনমেণ্ট এৰিয়া এটা ডিক্লেয়াৰ কৰিব লাগে, সেই কামখিনি আমি বহুত পিছ পৰি আছো। যদি সেইটো কৰা গ'লহেঁতেন তেতিয়াহ'লে আমাক কিজানি আজি আজি আমি আজিৰ দিনত আমি নাজানো এইটো কেইকেইখন কিমানকেইখন জিলালৈ গ'ল। মানে মই আমি বুজি পাওঁ যে এইটো এটা নতুন বেমাৰ, সেইকাৰণে কিছুমান কাম নতুন ধৰণে আমি কিছুমান চাব লাগিব আৰু কামটোত আগবাঢ়িব লাগিব। কিন্তু এইটোও সঁচা যে এইটো এটা ভাইৰেল আউটব্ৰেক, এইটোৱে গোটেই ফাৰ্ম এখন নষ্ট কৰি দিয়ে, 90-100% মৰ্টেলিটি হয় গাহৰিৰ। চ' আমি খুব স্পীডত আগবাঢ়িব লাগিব। আচলতে আপোনাৰ নিজৰ ফাৰ্মক আপুনি কেনেকৈ সুৰক্ষিত ৰাখিছে আৰু কামৰূপ জিলাত, কামৰূপ মেট্ৰ' জিলাতো ইয়াৰ প্ৰাদুৰ্ভাৱ দেখা গৈছে বুলি গম পোৱা গৈছে, সেই সম্পৰ্কে আপুনি অকণমান জনাব? মোৰ ফাৰ্মখনত এতিয়া মই বাহিৰা মানুহ এক টোটেলি বন্ধ, মই আমাৰ ফাৰ্মৰ ভিতৰত ব্লিচিং পাউডাৰ দি মই চাফা কৰোঁ, পানী এবাৰ চাফা কৰাৰ পিছত আমি আকৌ ব্লিচিং পাউডাৰ দি গোটেইখন চাফা কৰোঁ। তাৰপিছত বাহিৰৰ ফালে আমি এটা B904 বুলি ভাল বুলি শুনিছোঁ আৰু, সেইটো কাৰণে কিনি আনি পেলাই আমি সেইটো বাহিৰৰ ফালে স্প্ৰে কৰি থওঁ। আমাৰ ল'ৰা বেলেগ ফাৰ্মত নাযায় আৰু যিখিনি বেলেগ ফাৰ্ম ওচৰত এখন আৰু এখন ফাৰ্ম আছে তাৰ ল'ৰাখিনিও আমাৰ ফাৰ্মলৈ অহা একেবাৰে নিষিদ্ধ। আৰু যিখিনি যিটো চেণ্ডেল কাপোৰ পিন্ধি ল'ৰাকেইটা যদি দোকান পোহাৰলৈ ওলাই যায়, আহি পেলাই সেইটো কাপোৰ সিহঁতে খুলি পেলাই আৰু চেণ্ডেল টেণ্ডেল ধুই পেলাইহে সিহঁতে ভিতৰলৈ যাব। আৰু ময়ো যেতিয়া ইয়াৰ পৰা গুৱাহাটীৰ পৰা মই যাওঁ, মই থাকোঁ গুৱাহাটীত, মই কামৰূপ মহানগৰ জিলাত থাকোঁ, মোৰ ফাৰ্মখন আছে কামৰূপ জিলাত, যেতিয়া মই যাওঁ নিজে ফাৰ্মখনলৈ, মই ৰাতিপুৱা সদায় গা পা ধুই চাফ চিকুণ কাপোৰ পিন্ধি পেলাই মই ফাৰ্মলৈ যাওঁ। মোৰ যদি বেলেগ কাম থাকে মই ফাৰ্মত আগেই সোমাই সেইটো কাম পিছতহে কৰোঁ ফাৰ্মৰ পৰা ওলাই আহোঁতে। আকৌ মই ফাৰ্মৰ পৰা ওলাই আহি গোটেই কাপোৰ কানি ধুই নিজে গা পা ধুই সেই কাপোৰযোৰ ধুই দিওঁ আৰু মই সেইযোৰ কাপোৰ পিন্ধি পিছদিনাখন নাযাওঁ আৰু ফাৰ্মলৈ। সেইধৰণে মই নিজে নিজৰ ফাৰ্মখনত যিটো বায়'ছিকিউৰিটি বুলি কয় সেইটো কৰি আছো। আৰু যেতিয়া কিন্তু ডেঞ্জাৰ তাৰমানে চবফালৰ পৰা আহিব পাৰে, যেতিয়া মোক দানা যায় সেইখন গাড়ীওটো যাব পাৰে, সেইখন গাড়ীয়ে যদি বেলেগ এখন ফাৰ্মলৈ নিছে য'ত বেমাৰ আছে তাতো লাগি পেলাই মোৰ ফাৰ্মলৈ আহিব পাৰে, সেইটো এটা আছে। আৰু আছে চৰাই চিৰিকটি, নিগনি, এইবিলাকৰ পৰাও ফাৰ্ম এখনলৈ বেমাৰটো আহিব পাৰে। চ' আৰু আমাৰ ফাৰ্মবিলাকতো তেনেকুৱা নহয় যে সম্পূৰ্ণভাৱে বন্ধ ফাৰ্ম নহয়, আমাৰতো আধা খোলা থাকে ফাৰ্মবিলাক। চ' যদিও আমি চেষ্টা কৰিছোঁ, মই জানো, মই ভাবোঁ যে বায়'ছিকিউৰিটি ইজ নট এনাফ, তাৰ লগতে আৰু কিছুমান আমাক ছাপৰ্ট লাগে, যিখিনি ছাপৰ্ট আমি গভৰ্ণমেণ্টে যিমান সোনকালে কৰে আমি সিমান সোনকালে তাৰমানে সাহস পাওঁ। যেনেকে এতিয়া ছাৰে কৈছে যিখিনি ডিচিশ্যন গভৰ্ণমেণ্টে লৈছে ইতিমধ্যে খুব ভাল ডিচিশ্যনে লৈছে, কিন্তু আমি ভাবোঁ আৰু অলপ খৰকটীয়া হ'ব লাগে। যেনেকে কালিঙৰ ডিচিশ্যনটো, এতিয়া চাওক তাৰ কোনো ট্ৰিটমেণ্ট নাই, যদি এটা গাহৰি গাত সেইটো বেমাৰ আছে সেইটোক তৎক্ষণিকভাৱে তাক মাৰিব লাগে আৰু তাক ভালকে পুতি থোৱাৰ এটা ব্যৱস্থা কৰিব লাগে। সেইটো কেতিয়া কৰিব পাৰিব আপুনি? যেতিয়া আপুনি গম পাব এই গাহৰিটো ফাৰ্ম মানে বেমাৰটো আছে। চ' সেই টেষ্টিংটো বেছিকে হ'ব লাগে, স্ক্ৰিনিংটো যিটো কভিডত ৰেপিড টেষ্ট যেনেকে কৰে আৰু তেনেকে, সেই ৰেপিড টেষ্টিংটো অলপ বিভিন্ন জিলাত সোনকালে হ'ব লাগে। ছাৰৰ পৰা শুনি আজি ভাল পালো যে অসমৰ যিখন লেব আছে, আমাৰ ইয়াত ভাল লেব আছে, লেবৰেটৰী আছে, তাতো এতিয়া চৰকাৰে হেৰি দিছে, এপ্ৰুভেল দিছে যে এই লেবটো টেষ্টিং হ'ব। নহলে প্ৰত্যেকটো টেষ্টৰ কাৰণে যদি ভূপাল পঠিয়াবলগীয়া হয় সেইটো এটা খৰচী কাৰবাৰ, সেইটো টাইমো বেছি লাগে। আমি বিচাৰোঁ যে খৰকটীয়াকে যিমান টেষ্টিং হয় হওক, তাৰপিছত যদি যিখিনিত বেছিকে গাহৰিত বেমাৰ ওলাইছে, আফ্ৰিকান চোৱাইন ফিভাৰটো পজিটিভ ওলাইছে, সেইখিনিত সোনকালে কালিঙৰ ব্যৱস্থা কৰক, গাহৰিটো মাৰাৰ ব্যৱস্থা কৰক। অকল এতিয়া গাহৰিটো মাৰিলে নহ'ব, এইটোত তাৰমানে যিটো ৱৰ্ল্ড এনিমেল যিটো অৰ্গেনাইজেশ্যন আছে তাত এইটোও আছে যে কালিঙৰ লগত কম্পেনচেশ্যনটো, চ' কম্পেনচেশ্যন এটাও চৰকাৰে কৈ আছে আমাক দিব বুলি, আমি জানো দিব বুলি, কিন্তু তাৰমানে কি হৈছে যদি এতিয়া যিমানখিনি গাহৰি এতিয়া মৰি গৈ আছে, এতিয়াওতো মৰি গৈ আছে, আজি পৰ্যন্ত মৰি আছে, সেইখিনি গাহৰিটো ৰেকৰ্ড হ'ব লাগিব, নহ'লে এই ফাৰ্মাৰখিনি দেখোন লোকচান হৈ যাব, নহয় জানো? চ' আমি ভাবোঁ যে এইটো সোনকালে হ'ব লাগে যাতে কালিং ব্যৱস্থাটো আমি সোনকালে আৰম্ভ কৰাটো বিচাৰোঁ। তাৰমানে এইখিনিতে আমাৰ লগত লাইভত আহিছে আমাৰ সাংবাদিক কমল বৰা, আমি কমল বৰাৰ লগত কথা পাতিব খুজিছোঁ। কমল বৰা, মই আপোনাক সুধিব খুজিছোঁ, বৰ্তমান যি এই আফ্ৰিকান চোৱাইন ফিভাৰে সংহাৰী ৰূপ ধাৰণ কৰিছে এই সম্পৰ্কে আমাৰ সমাজত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিছে আপুনি অলপ ক'ব নেকি? সকলো কথা বাৰ্তাৰ পৰা এটাই কথা পৰিষ্কাৰ হৈ পৰিছিল যে এই ৰোগৰ যিহেতু ভেষজ এতিয়ালৈকে বা ঔষধ এতিয়ালৈকে আৱিষ্কাৰ হোৱা নাই, গতিকে এই ৰোগৰ পৰা পৰিত্ৰাণ পোৱাৰ এটাই উপায় আছে, সেয়া হৈছে জৈৱ সুৰক্ষা নীতি অৱলম্বন কৰিব লাগিব। যিদৰে COVID-19ৰ ক্ষেত্ৰত আমি দেখিছোঁ ছ'চিয়েল ডিষ্টেন্সিং এক গুৰুত্বপূৰ্ণ উপায়, যাৰ জৰিয়তে এই ৰোগ COVID-19 ৰোগ যিদৰে বিস্তাৰ হোৱাৰ পৰা আমি প্ৰতিবাদ বাধা বাধকতা আমি প্ৰদান কৰিব পাৰোঁ। কিন্তু এই ৰোগৰ ক্ষেত্ৰতো গাহৰিৰ ক্ষেত্ৰত যি এই আফ্ৰিকান চোৱাইন ফিভাৰ
কৰাৰ ক্ষেত্ৰতো ঠিক তেনে এক নীতি আমি অৱলম্বন কৰিব লাগিব। যিসমূহ অঞ্চলত যিহেতু ইয়াৰ মৃত্যুৰ হাৰ 90% পৰা 100% আৰু ইয়াৰ যিহেতু কোনো ঔষধ আৱিষ্কাৰ হোৱা নাই আৰু অতি সহজে এই ৰোগ বিয়পি পৰাৰ সম্ভাৱনা থাকে, গতিকে এই ৰোগৰ ক্ষেত্ৰতো যিসমূহ অঞ্চলত এই এনে ৰোগত আক্ৰান্ত হোৱা গাহৰি থাকে, যিসমূহ কণ্টেইনমেণ্ট জ'ন হিচাপে ইয়াত চিহ্নিত কৰাইছে, তেনে ৰোগত গাহৰি সৰবৰাহ এই প্ৰক্ৰিয়া বন্ধ কৰিব লাগিব। তাৰোপৰি মানুহৰ আহ যাহ এই সেই অঞ্চলবোৰত বন্ধ কৰিব লাগিব, কিয়নো মানুহৰ বাবে যদিও এই ৰোগ বিপদজনক নহয় কিন্তু মানুহে এই ৰোগৰ বীজাণুৰ বাহক হ'ব পাৰে, এঠাইৰ পৰা আন ঠাইলৈ এই ৰোগ বিয়পাত সহায় কৰিব পাৰে। গতিকে তেনে অঞ্চলসমূহত মানুহৰ আহ যাহ প্ৰথম কথাত বন্ধ কৰিব লাগিব। আমি বিভিন্ন অঞ্চলত গৈ দেখিছিলোঁ যে তাতে বেৰিকেড কৰি দিয়া হৈছে, ফাৰ্মসমূহত মানুহৰ আহ যোৱা বন্ধ কৰি দিয়া হৈছে, খাদ্য সামগ্ৰী যোগান ধৰাৰ ক্ষেত্ৰত বিশেষ পদ্ধতি অৱলম্বন কৰা হৈছে। গতিকে এনে সুকীয়া কিছু পদ্ধতি গাহৰি পালকসকলে নিশ্চয়কৈ অনুসৰণ কৰিব লাগিব। তাৰোপৰি যিসমূহ আৰু এটা গুৰুত্বপূৰ্ণ কথা আমি বিভিন্ন ঠাইত দেখিছোঁ, মৃত যিসমূহ গাহৰি পানীত উটুৱাই দিয়া হৈছে, যিটো এক অতি ভুল সিদ্ধান্ত বুলি বিশেষজ্ঞসকলে জনাইছে আমাক। মৃত গাহৰিসমূহক 6 ফুট 10 গাঁত খান্দি তাত চূণ, ব্লিচিং পাউডাৰ বা বিভিন্ন ধৰণৰ ৰাসায়ন মিলাই সেই গাহৰিসমূহ পুতি পেলাই সেই গাহৰিসমূহ ধ্বংস কৰাৰ চেষ্টা কৰিব লাগিব, নহ'লে এই ৰোগৰ বীজাণু আঢ়ৈ বছৰলৈকে জীয়াই থাকে বুলিও আমাক বিশেষজ্ঞসকলে কৈছে। গতিকে সেই গাহৰিসমূহ যাতে শিয়াল বা তেনেধৰণৰ জীৱ জন্তুৱে আহি যাতে সেই গাহৰিৰ মাংস ভক্ষণ কৰিব নোৱাৰে সেই ব্যৱস্থা সুনিশ্চিত কৰিব লাগিব। তাৰ সেই তেনে কৰিলেহে এই ৰোগৰ পৰা পৰিত্ৰাণ পাব লাগিব। আৰু গাহৰি পালকসকলৰ সন্মুখত যি এক ডাঙৰ প্ৰশ্ন আহি পৰিছে যে তেওঁলোকৰ কি হ'ব, যিসকল গাহৰি মৃত্যু হৈছে এই ৰোগত আক্ৰান্ত হয় তেওঁলোকৰ কি হ'ব, তেওঁলোকৰ লোকচানৰ কি ব্যৱস্থা কৰা হ'ব? এই দিশত অতুল মন্ত্ৰী অতুল বৰা ডাঙৰীয়াই এটা কথা আমাক জনাইছিলে যে গাহৰি পালকসকলে যিসকলে লোকচানৰ সন্মুখীন হৈছে এই ৰোগৰ ফলত তেওঁলোকক কিছু পৰিমাণে হ'লেও সকাহ দিয়াৰ এক চেষ্টা অসম চৰকাৰে চলাই আছে। ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰৰ লগতো কিন্তু কথা বাৰ্তা অব্যাহত ৰাখিছে, গতিকে আগন্তুক দিনত নিশ্চয়কৈ আমি কিছু সুখবৰ লাভ কৰিব পাৰিম আৰু চৰকাৰৰ ফালৰ পৰা, আৰু নিশ্চয়কৈ গাহৰি পালকসকলৰ বিষয়েও চৰকাৰে কিছু চিন্তা চৰ্চা কৰি তেওঁলোকক সকাহ দিয়াৰ চেষ্টা চলাব বুলি আমি এই সময়ত আশা কৰিব পাৰোঁ। আমি কমল বৰাক ধন্যবাদ জনাইছোঁ তেখেতে আমাক এইখিনি তথ্য জনোৱাৰ বাবে। আমি পুনৰ ঘূৰি আহিছোঁ আমাৰ অনুষ্ঠানলৈ। অনুষ্ঠানত মই এতিয়া আমাৰ মনোজ শইকীয়াক সুধিব খুজিছোঁ যে ৰুণা ৰফিকে যিটো প্ৰসংগ উত্থাপন কৰিলে, তেখেতে কৈছে যে স্ক্ৰিনিংবিলাক বেছিকৈ হ'ব লাগে। এতিয়া এই স্ক্ৰিনিং কৰিব পৰাকৈ আমাৰ উপযুক্ত মেন পাৱাৰ আপোনালোকৰ আছেনে? নাই, আচলতে আমি ৰেপিড টেষ্টৰ ওপৰত গুৰুত্ব দিছোঁ আৰু ইতিমধ্যে আমাৰ বিভাগৰ তৰফৰ পৰা এই কাম আৰম্ভ কৰা হৈছে আৰু আমাৰ যিমান ধৰণৰ মেন পাৱাৰ লাগে, যি ধৰণৰ লাগে সেই ধৰণৰ আছে। কিন্তু আমাৰ এটা সমস্যাও নথকা নহয় যে আমাৰ বহুসংখ্যক বিষয়া বা চিকিৎসক NRC আৰু COVID-19ৰো দায়িত্বত তেওঁলোক আছে আৰু ইতিমধ্যে আমি আমাৰ চৰকাৰৰে আমি এই বিষয়টো অৱগত কৰিছোঁ লিখিতভাৱে। যিসকলে COVID-19 বা NRCৰ ডিউটিত আছে, দায়িত্বত আছে, তেওঁলোকক তাৰ পৰা ৰিলিজ কৰি দিব লাগে যাতে এই দায়িত্বটো তেওঁলোকে, বিভাগীয় দায়িত্বটো যাতে তেওঁলোকে সুচাৰুৰূপে পালন কৰিব পাৰে। আৰু তাৰ লগতে মই এটা কথা কৈছোঁ যে কালিং কৰাৰ যিটো কথা আহিছে, এই গোটেই কথাটোৰ লগত এটা আৰ্থিক কথা ইয়াৰ লগত জড়িত হৈ আছে, যিটো আমি ৰাজ্য চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ সহযোগিতাৰ আমাৰ ইয়াত প্ৰয়োজন আছে। আৰু ইতিমধ্যে মই আগতেও উল্লেখ কৰিছোঁ যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু মাননীয় পশুপালন মন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰৰ লগত এই বিষয়ত সততে যোগাযোগ ৰক্ষা কৰিছে, আলোচনা কৰিছে আৰু ইতিমধ্যে আমি আমাৰ চৰকাৰৰ ফালৰ পৰা কেন্দ্ৰীয় চৰকাৰলৈ এই বিষয়ত এক প্ৰস্তাৱ আমি লিখিতভাৱে প্ৰেৰণ কৰিছোঁ আৰু আমি ভাবোঁ যে এই যিখিনি কথা ৰেপিড টেষ্টৰ কথাই হওক বা অন্যান্য এইখিনি ইতিমধ্যে আমাৰ আৰম্ভ হৈছে আৰু খৰতকীয়াভাৱে কৰাৰ ব্যৱস্থা কৰা হৈছে আৰু যিহেতু আমি চৰকাৰ কেন্দ্ৰীয় চৰকাৰৰ পৰা অনুমতি লাভ কৰিলোঁ, এই টেষ্ট সোনকালে আমি ইয়াত সুকলমে কৰিব পৰা যাব। হয়, ডক্টৰ বিশ্বজিৎ দত্ত, মই আপোনাক সুধিব খুজিছোঁ যে ৰুণা ৰফিকে যিখিনি প্ৰসংগ উত্থাপন কৰিলে আপুনি কিবা ক'ব খুজিব নেকি? স্ক্ৰিনিঙৰ প্ৰসংগ আহিছে আৰু লগতে এইটো কালিঙৰ কথাও আহিছে। হয়, মই বাইদেউৰ লগত দুটামান কথা মই হেৰিব খুজিছোঁ। আমি যিহেতু এতিয়া আমি ওৱান হেল্থ এপ্ৰ'চ বুলি কওঁ, গতিকে আমি কভিডৰ লগত, কভিডত দেখিছোঁ যে তেওঁলোকে ইমান ধুনীয়াকৈ গোটেই কামখিনি চলাই নিছে, গতিকে ইয়াৰ লগতে যদি আমি আফ্ৰিকান চুৱাইন ফিভাৰটো লগতে লগ লগাই দিব পাৰোঁ, যেনেকৈ ডিছইনফেকশ্যন চলি আছে, গতিকে আমি ৰাস্তা পদূলি, মানুহৰ ঘৰ ডিছইনফেকশ্যন কৰিছে, ইয়াৰ লগতে যদি আমি গাহৰি পামখনো ডিছইনফেকশ্যন কৰাৰ ব্যৱস্থা কৰোঁ তেতিয়াহ'লে নিশ্চয় আমাৰ গাহৰি পালকসকল যথেষ্ট উপকৃত হ'ব।
গতিকে আমি ইতিমধ্যে গম পাইছো যে বায়ো সিকিউরিটি কন্ট্রোলটোৱে হৈছে মেইন। আৰু বাইদেউ যিটো কথা কলে যে ৰোগৰ ডায়াগনোসিসৰ ক্ষেত্ৰত ৰেপিড ব্যৱস্থা কৰিব লাগে, ইতিমধ্যে আমাৰ পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ যিটো বায়ো সিকিউরিটি লেভেল থ্ৰী লেবৰেটৰী আছে তাত ইতিমধ্যে মহাবিদ্যালয় বা বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা তেওঁলোক আমি সকলো কিছুমান টীম বনাই আমি ৰেডি হৈ আছো। গতিকে যেতিয়া আমি ইয়াৰ পাৰ্মিশ্যনটো পাম ইতিমধ্যে আমি টেকা লগে লগে আমি আৰম্ভ কৰিম। গতিকে পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয় সম্পূৰ্ণৰূপে এই ক্ষেত্ৰত সহায় কৰিবলৈ ৰেডি আছে। এইটো এটা ভাল খবৰ, আপুনি এটা গুৰুত্বপূৰ্ণ দিশৰ অৱতাৰণা কৰিলে। মনোজ শইকীয়াক মই এটা কথা সুধিব খুজিছো যে সংগঠিত ৰূপত যিখিনি পালক আছে সেইখিনি বাহিৰেও যে আমি দেখা পাইছো যে বহুতে আপোনাৰ তেনেকে সংগঠিত ৰূপত হয়তো তেওঁলোকে কৰিব পৰা নাই, এটা বা দুটা গাহৰি লৈ পেলাই তেওঁলোকে জীৱিকা অৰ্জন কৰি আছে, সেই গাহৰিবিলাকৰ প্ৰতি এই ৰোগৰ প্ৰাদুৰ্ভাৱৰ মানে সম্ভাৱনা কিমান? মানে এই দুই পক্ষৰে এই সংগঠিতই হওক বা অসংগঠিতই হওক সমানে ইয়াৰ আচলতে সংক্ৰমণ হোৱাৰ সম্ভাৱনাটো আছে। কাৰণ কিয়, যিখিনি অৰ্গেনাইজড ফাৰ্ম আছে তেওঁলোকে যথেষ্ট পৰিমাণে সাৱধানতা আগৰ পৰাই নিজে মানে ৰক্ষা কৰি চলে, কিন্তু যিখিনি অসংগঠিত ৰূপত আছে যাৰ ঘৰত দুটা বা চাৰিটা গাহৰি আছে মুকলিকে এৰি দিয়ে, তেনেবোৰ গাহৰিৰ ক্ষেত্ৰত কিন্তু ইয়াত যথেষ্ট সংক্ৰমিত হোৱাৰ সম্ভাৱনাটো থাকে। সেইকাৰণে আমি ইতিমধ্যে কৈছো যে গাহৰি মুকলিকে চৰাৰ ব্যৱস্থাটো কৰিব নালাগে, মৃত গাহৰি নৈ বিল খাল ইত্যাদিত পেলাব নালাগে। কিন্তু তাৰপিছতো আমি দেখিছো যে আমাৰ সাৱধানতাৰ অভাৱতে হওক বা যি কাৰণতে নহওক কিয় বিভিন্ন ঠাইত সেই ধৰণৰ ঘটনা ঘটিছে, কিন্তু তাৎক্ষণিকভাৱে আমাৰ বিভাগৰ বিষয়াসকল উপস্থিত হৈছে আৰু উপস্থিত হৈ ছফুট দকে গাঁত খান্দি তাত ব্লিচিং পাউডাৰ দি তেনে মৃত গাহৰি পুতি থোৱাৰ ব্যৱস্থাটো কৰা হৈছে। আৰু ইতিমধ্যে প্ৰত্যেকখন জিলাতে বিশেষকৈ 10খন জিলাতে জিলা প্ৰশাসনৰ উদ্যোগত আমি কিন্তু যিটো প্ৰতিষেধকমূলক যিটো ব্যৱস্থা এই ব্যৱস্থাটো কিন্তু ইতিমধ্যে গ্ৰহণ কৰা হৈছে, প্ৰতিখন ফাৰ্মতে সেই ধৰণে এই ব্যৱস্থা হাতত লোৱা হৈছে। আৰু আমি এইটো কথা কিন্তু মই আজি ক'ব বিচাৰিছো যে COVID-19 যি গাহৰিৰ এই ৰোগটো কিন্তু একে একজেক্টলি, কাৰণ এই দুইটা ৰোগৰে কিন্তু কোনো প্ৰতিষেধক নাই কোনো ঔষধ নাই, আৰু সেইকাৰণে ইয়াৰ সাৱধানতা আৰু জৈৱ সুৰক্ষা তাৰ বাহিৰে কিন্তু অন্য বিকল্প নাই। ডাক্তৰ প্ৰদীপ কুমাৰ গগৈ, যিটো মনোজ শইকীয়াই কলে যে COVID-19 যি এই চোৱাইন ফিভাৰটো একেই, গতিকে আমি যেনেকে কোভিডৰ সম্পৰ্কে আমি সচেতন হৈছো, আমি ঘৰে ঘৰে আমি সোমাই থাকিব লগা হৈছে, আমি লকডাউনত থাকিব লগা হৈছে, আমি কণ্টেইনমেণ্টত থাকিব লগা হৈছে, তেনেকুৱা ধৰণৰ এটা পৰিস্থিতি আহিছে। এতিয়া কথা হ'ল গাঁৱৰ মানুহখিনিয়ে এই সম্পৰ্কে কেনেকে ব্যৱস্থা ল'ব বা কেনেকে তেওঁলোকে এফালে কোভিডৰ ভয় আনফালে গাহৰিক আকৌ তেওঁলোকে নিৰাপত্তা দিয়াৰ কথা আহিব, গতিকে কেনেকে আগবঢ়া উচিত তেওঁলোক? নাই, এই ক্ষেত্ৰত আমাৰ অলৰেডি আমি সাতটা ইপি চেণ্টাৰ, সাতখন জিলাৰ সাতটা ইপি চেণ্টাৰ য'ত ৰিপ্ৰেজেণ্টেটিভ চেম্পুলবিলাক আমাক পজিটিভ হৈ পেলাই আমাৰ ভূপালৰ আমাৰ পৰীক্ষাগাৰে আমাক মানে আফ্ৰিকান চোৱাইন ফিভাৰ পজিটিভ বুলি ক'লে বা নিশ্চিতকৰণ কৰিলে, সেইকেইটাত আমি অলৰেডি আমাৰ কণ্টেইনমেণ্ট জ'ন বা ছাৰ্ভিলেঞ্চ জ'ন আমাৰ ডিমাৰ্কেশ্যন হৈ গৈছে, তাৰ পৰা কিমান এনিমেল আমাৰ এফেক্টেড হৈ আছে বা কিমান এনিমেল আমি তাত কাৰিং কৰিব লাগিব কিমান হেৰি কৰিবলৈ আমি অলৰেডি সেইবোৰ আঁতিছোঁ। অনাৰ পাছত আমাৰ কথা হ'ল কি, এই যিবিলাক মানে সংগঠিত বা হেৰিবিলাক এই কি কয় বেকৱাৰ্ড যিবিলাক মানুহ আছে আমি তেওঁলোকক কনফাইনমেণ্ট কৰিব দিছোঁ গাহৰিবিলাক, যাতে ইটো গাহৰিৰ পৰা সিটো গাহৰিলৈ বা ইখন ফাৰ্মৰ পৰা সিখন গাহৰিলৈ নাযায়, মানে যাতে বেমাৰটো বেছিকৈ সংক্ৰমিত নহয়। গতিকে যিহেতু গাঁৱৰ এৰিয়াবিলাকত প্ৰায় দেখিছোঁ গাহৰিবিলাক মুকলি সেয়া চৰণীয়া পৰা এৰি দিয়ে, এৰি দিয়াৰ কাৰণে ইঘৰৰ পৰা সিঘৰৰ গাহৰি ইঘৰ গাহৰি সিঘৰ ডাইৰেক্ট কণ্টেক্ট আহে, কণ্টেক্ট হোৱাৰ পাছত আমাৰ বেমাৰটো বেছিকৈ বিস্তাৰ হৈ যায়। গতিকে সেই বস্তুটোৰ কাৰণে আমাৰ এই বায়ো চিকিউৰিটিৰ লগে লগে আমি এনিমেলবিলাকক কনফাইনমেণ্ট কৰিব দিছোঁ তেওঁলোকক, যে গঁৰাল মাৰি যাতে আপোনালোকৰ নিজৰ গাহৰিখিনি নিজৰ ঘৰতে ৰাখে আৰু পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখে, আৰু পৰিষ্কাৰ কৰি ৰাখিবৰ কাৰণে যিবোৰ ডিছইনফেক্টেণ্ট আছে সেইবোৰ বৰ বেছি হেৰি আমাৰ ব্লিচিং পাউডাৰ আজি পটাচ আৰু এই ধৰণৰ বস্তু ব্যৱহাৰ কৰিলেই তাৰ মানে বীজাণুটো নাশ হৈ যায় আৰু বীজাণু নাশ হোৱাৰ পিছত সেইবিলাক বস্তু ব্যৱহাৰ কৰিব পাৰে। মই ছাৰে কৈছে এইটো আৰু গভৰ্ণমেণ্টৰ ফালৰ পৰাও কৈছে যে বীজাণুমুক্ত কৰি ৰাখিবলৈ ব্লিচিং পাউডাৰ দিব পাৰে, আমাৰ চোদা খাৰো দিব পাৰে, কাপোৰ ধোৱা যিটো চোদা কষ্টিক চোদা, কষ্টিক চোদা। কিন্তু গাঁৱত এখন ফাৰ্মে য'ত আমাৰ ইমান দিনে চেলেই নাই, একমাহ ডেৰ মাহ দুমাহে হ'ব এতিয়া য'ত চেল নাই, ইতিমধ্যে আমাৰ জিলা পশুপালন বিষয়াসকলৰ জৰিয়তে
প্রত্যেক জেলাতে ব্লিচিং পাউডারে হোক বা তার যিনি প্রতিষেধক সামগ্রী প্রয়োজন সেইখানে আমি দিয়ার ব্যবস্থা ইতিমধ্যে করছো। যদি কোনোবা জেলাত শর্ট আছে সেইখিনিও আমি গুহাটির পুনের অধিকভাবে দিয়ার পর্যাপ্ত পরিমাণে দিয়ার আমি ইতিমধ্যে ব্যবস্থা হাতত লো। এইবিল বস্তু দিবর কারণে আমি ইতিমধ্যে এইফালে হেরিয়ার যোগাযোগ করছো, আমার পাবলিক হেলথর যোগাযোগ করেছো হয়েছে আপনার ফল, কিন্তু আমি মানে ডিস্ট্রিক্ট পোৱা নাই সেটা মানে কথা কইছো। ঠিক আছে, কোনোবা যদি পামত এনেকুৱা হৈছে স্থানীয় আমাৰ যি পশু চিকিৎসক আছে তেওঁলোকৰ লগত যোগাযোগ কৰিলে তেওঁলোকে নিশ্চিতভাৱে সেই ব্যৱস্থাটো গ্ৰহণ কৰিব। আৰু প্ৰতিখন জিলাতে আমাৰ ডিজাষ্টাৰ মেনেজমেণ্টৰ ফালৰ পৰা তেওঁলোকে এডভাৰ্টাইজমেণ্ট হওক এই ডিছইনফেক্টেণ্ট এইবোৰ ডিষ্ট্ৰিবিউট ডিফ্লেট হওক এইবোৰ সব ডিষ্ট্ৰিবিউট কৰিছে মানুহবিলাকক যাতে এই বেমাৰটো বেছিকৈ সংক্ৰমিত হয়। কব খোজে নেকি যে এতিয়া মানে পৰ্যাপ্ত পৰিমাণে চৰকাৰে এই পদক্ষেপখিনি কৰা নাই বুলি? মই জানো কেইখনমান জিলাত যত এইটো কাম আগবঢ়া নাই একো, মই সেইটো মোৰ মানে মনোজ শইকীয়া আমি দৃষ্টিগোচৰ কৰিলো কথাটো, আপুনি অকণমান বিতংকে কব নেকি? যেনেকে কামৰূপ জিলাত মই সেইদিনাখন গৈছো আৰু আমাৰ বেলেগ ফাৰ্মাৰো আহিছে বিচাৰি পেলাই বস্তু তেওঁলোকে ফাৰ্মত ফাৰ্মৰ কাৰণে ডিছইনফেক্টেণ্ট ইত্যাদি পোৱা নাই। আৰু মই যিখিনি আমাৰ তাতে ফাৰ্মাৰ আছে কামৰূপত ফালে ৰঙিয়াৰ ফালে তেওঁলোকে নিজে নিজে কামখিনি চলাই আছে, কিন্তু আমি ভাবোঁ চৰকাৰৰ ফালৰ পৰা যদি এটা ছাপৰ্ট যায় তেতিয়াহ'লে আমি কামখিনি আৰু অলপ মানে জোৰেৰে কৰিব পাৰোঁ। সেইটো এনে গোটেই অসমত চিনাৰিঅটো নহয়, আপাৰ আসামত এতিয়া খুব দুৰ্বাৰ গতিত কাম চলি আছে, কিন্তু বাকীখিনি যিখিনি জিলা আছে যত মানে অলৰেডি বেমাৰটো ওলাইছে তাততো কাম আৰম্ভ হৈছে, কিন্তু প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিয়ৰ, নহয় জানো? চ' আমি ভাবোঁ যিখিনি জিলাত এতিয়ালৈকে পোৱা নাই সেইখিনি জিলাতো যদি কামখিনি সোনকালে আৰম্ভ কৰে তেতিয়াহ'লে আমাৰ ফাৰ্মকেইখন বাছে আৰু সেইখিনি জেগাত। মনোজ শইকীয়া, আপুনি অকণমান ক'ব নেকি? আচলতে গোটেই এইখিনি কাম আমি দুটা পৰ্যায়ত কৰিছোঁ। প্রথম পর্যায়ত আমি এফেক্টেড ডিস্ট্রিক্টখিনিত আরম্ভ করার লগে তার সমান্তরালভাবে আমি অন্যান্য জেলাসমূহতো এই কামখিনি আরম্ভ করেছো, কারণ আমার জেলা উপায়ুক্ত হোক জেলা জনস্বাস্থ্য কারিকরী বিভাগ আছে তেওঁলোকে ইতিমধ্যে এই প্রক্রিয়াটা আরম্ভ করার কারণে ব্যবস্থা হাতত লৈছে। মই জনাত যোৱাকালি নলবাৰী জেলার কেবাখনো ফার্মত এই ব্যবস্থাটা হাতত লৈছে জেলা প্রশাসন, আমার পশুপালন বিভাগ বা জনস্বাস্থ্য কারিকরী বিভাগ। আর যদি আমার কামরূপ জেলাত কোথাও এই ধরনের হওয়া নয় নিশ্চিতভাবে আমি এই বিষয়টা আমি যেহেতু অবগত হয়েছো আমি তাৎক্ষণিকভাবে আমার জেলা বিষয়ক এই বিষয়টা আমি অবগত করি যাতে সোনকালে এই যিসমূহ ফার্ম রয়ে গেছে তার যাতে এই ব্যবস্থাটা আরম্ভ করা হয়। স্যার কলে কামরূপে নয়, কামরূপ মেট্রো গোয়ালপাড়া তারপর এফালে যিখিনি বিটিএডি ডিস্ট্রিক্ট আছে সেইখিনি উদালগুড়ি লৈকে সেইখিনি গোটেইখিনিতে স্যার যাতে কামটো হয়। আর মই ভাবো যে আমার যেহেতু রুনার অফিস বা এখন উত্তর পূর্বাঞ্চলের আমার পালকসকল এখন কমিটি আছে, মই ভাবো তেখেতসকলেও সময় সময় আমাক এই তথ্যখিনি যদি জনায় থাকে তেতিয়াহলে নিশ্চয় কৰবাত যদি এই ধরনের রয়ে যায় আমি নিশ্চয় সরকারের ফলের পর এই ব্যবস্থাখিনি আমি খরতকিয়াভাবে লওয়া আমার সুবিধাজনক হব। ডক্টর বিশ্বজিৎ দত্ত, আপনি কিনা কব খুঁজি নাকি এই রোগ সম্পর্কে মানুষের মাজত সচেতনতা সৃষ্টির আপনি কি কব খুঁজব? হয়, এই রোগের ইতিমধ্যে আমার রাজ্য সরকারের ফল যথেষ্ট ব্যবস্থা লৈছে, আমার যখন ভেটেনারি ডক্টর আছে গাঁও ভয়ে গৈ যখন গাহরি পালক আছে বা কৃষকসকলের সজাগতা শিবির পাতিছে লিফলেট বিলাইছে, আমার মহাবিদ্যালয়ের ফল আমার অধ্যাপকসকলে ছাত্র ছাত্রীসকলে ভিডিও বনাইছে সোশ্যাল মিডিয়াত দিছে, কিন্তু ইয়ার ধরক আমার সরকারের ফল যথেষ্ট যেহেতু করণীয় আছে প্রশংসনীয় পদক্ষেপ ইতিমধ্যে লৈছে, কিন্তু এই ক্ষেত্রে মই এজন যুব প্রজন্মর এজন প্রতিনিধি হিসাবে এটা বস্তু মই কব খোঁজো। আমি যেহেতু ইতিমধ্যে গম পাইছো যে কোভিড-19 ফলত আমার লাখ লাখ নিবনুয়া সমস্যায় কিছু নিবনুয়া সমস্যা দেখা দিয়ার আমার একটা লক্ষণ দেখা পোৱা গৈছে, গতিকে আমি আমার গাহরি উদ্যোগটুক আমি বচাই রাখবই লাগিব। গতিকে এই ক্ষেত্রে আমি যিমানখিনি পাৰো সরকারের ফল যদি আমার কৃষকসকলক সহায় করে এটলিস্ট আমি বাহিরলে নগৈ আমি নিজের ঠাইতে থাকি আমি কিছু সময় আর্থিকভাবে আমি স্বাবলম্বী হব পাৰিম। যে মানুষের মাজত যে গাহরি মাংস খালে একো অসুবিধা নহয় এই ভয়টো নাইকিয়া কৰিব কাৰণে সেইটো ক্ষেত্ৰত ইতিমধ্যে মই কেইবাজনো আমাৰ পশু চিকিৎসকৰ লগত কথা পাতিছো বা আমাৰ যিসকল উদ্যোগী আছে তেওঁলোকৰ লগতো কথা পাতোঁতে তেওঁলোকে কয় যে এটা যিকোনো যদি আমাৰ ৰোগৰ প্ৰাদুৰ্ভাৱ হয় লগে লগে ব্লেমটো যায়গৈ আমাৰ ভেটেনেৰি ক্ষেত্ৰত দুটা কম্পনেণ্টে, এটা হৈছে পোলট্রি আৰু এটা হৈছে বিগাৰী, এই দুটাই যথেষ্ট আগবাঢ়ি গৈছে আমি গৌৰৱ কৰোঁ, কিন্তু সদায় প্ৰথম চাপটো পৰেগৈ যে মানে জীৱ জন্তুৰ পৰা আহিছে গতিকে ব্ৰইলাৰ নাখাবি মুৰ্গী নাখাবি মুৰ্গী খাব নালাগে গাহৰি মাংস খাব নালাগে গাহৰি কাটিব নালাগে, গতিকে এই ক্ষেত্ৰত যদি চৰকাৰে বা আমাৰ পশুপালন বিভাগৰ পৰা যদি কিছু পদক্ষেপ লয় এটলিষ্ট আমাৰ উদ্যোগটোক আমি যথেষ্ট আমি আগবঢ়াই নিব পাৰিম, খুবেই দুখ লাগে।
মই দত্তৰ কথাতে আধৰি এটা কথা ক'ব বিচাৰিছো। আমি কিয় গাহৰি মাংসটো আসলে মানে বন্ধ কৰিছো যে খাবলে খাই মানুহৰ গালে আহিবলে আমি বন্ধ কৰা নাই। আমাৰ বন্ধ কৰা হৈছে যে এই গাহৰি মাংসটো ধৰক বেমাৰী গাহৰি মাংস এটা বিক্ৰী হল, সেই বিক্ৰী হোৱা মাংসটো তেওঁ ঘৰলৈ লৈ আহিলে, লৈ অহাৰ পাছত তেওঁ সিজাই খালে তেওঁ মানুহটো একো নহয়, মানুহটো এনেও একো নহয়। কিন্তু কথা হল কি, যদি সেই ধোৱা পানী চানীবিলাক যদি বাৰীত পেলাই দিয়ে, পেলাই দিয়াৰ পাছত আকৌ তেওঁ ঘৰৰ গাহৰিকেইটা যদি সেই তাতে চৰেহি আহি ডেফিনেটলি তেওঁ ঘৰত যাব। গতিকে গাহৰি মাংস বন্ধ কৰাৰ মূল কথাটো হৈছে গাহৰি মাংস অভিয়াছলি আমি কৰিব লাগিব। মই এইটো ক'ব খুজিছো যাতে যিটো মিডিয়াত আহি যায় যে গাহৰি মাংস নেখাব, গতিকে সেই বস্তুৰ ক্ষেত্ৰত মই প্ৰগ্ৰামটো চাগে শেষে হব, তাৰ আগতে মই এটা ৰিকুৱেষ্ট মানে এই গোটেই মাংস এই পিগাৰী বস্তুটোৱে হল এটা বিজনেছ, কিহৰ কাৰণে মানুহে গাহৰি মাংস খাবৰ কাৰণে। যদি এতিয়া গাহৰি মাংসখিনি আমি বিক্ৰী কৰিব নোৱাৰো, মাংস হিচাপে যদি গাহৰিখিনি ওলাই নাযায়, তেতিয়াহ'লে গোটেই বিজনেছটোৱে ৰৈ গৈছে তাৰমানে। আৰু এইটো আৰ্থিকভাৱে তাৰমানে আমাক এনেকুৱা জুৰুলা কৰিব গোটেই ফাৰ্মকেইখনক যে আফ্ৰিকান চুৱাইন ফিভাৰত নমৰিলেও এতিয়া নাখাই পেলাই আমাৰ ফাৰ্মত মৰি যাব তাৰমানে। সেইকাৰণে মই ৰিকুৱেষ্ট কৰোঁ চৰকাৰক যে যিকেইখন জেগাত আক্ৰান্ত হোৱা নাই সেইখিনি সোনকালে চিনাক্তকৰণ কৰি সেইখিনি জেগাত এটলিষ্ট যাতে বিজনেছটো খুলিবলৈ দিয়ে। নহ'লে মানে ফাৰ্ম কেইখন চলাই ৰখাই আমাৰ ইমান প্ৰেক্টিকেলি মানে এনেকুৱা এটা সমস্যা হৈছে আমি বুজাব নোৱাৰো আপোনালোকক। মনোজ শইকীয়া, মই এইখিনিতে এটা কথা সুধিব খুজিম যে উজনি অসমত বা সমগ্ৰ ৰাজ্যত 10খনকৈ জিলাত এই ৰোগে ভয়ানক ৰূপ ধাৰণ কৰিছে। এতিয়ালৈকে এই ৰোগত গাহৰি যিমানবিলাক মৰিছে, আপুনি কলে 15,000তকৈ অধিক গাহৰিৰ মৃত্যুমুখত পৰিছে, সামগ্ৰিকভাৱে কিমান লোকচান হৈছে আমাৰ এই ব্যৱসায়টোত, এই উদ্যোগটোত? এই তথ্য এতিয়ালৈ আমি এই তথ্যটো সঠিকভাৱে ক'ব পৰা অৱস্থাত নাই, কাৰণ কিয় আমাৰ প্ৰতিদিনে মৃত গাহৰিৰ সংখ্যাটো বৃদ্ধি হৈ গৈ আছে। আৰু দ্বিতীয় কথাটো হ'ল যে আমাৰ যিসকল ফাৰ্মাৰ্ছ আছে বা গাহৰি পালক আছে, তেখেতসকলৰ পৰা আমি যিটো ফিল্ডৰ পৰা প্ৰকৃত খবৰ পাব লাগিছিল, এই খবৰটো আমি পোৱা নাই। কিন্তু এতিয়া কথাটো হ'ল, তথাপিও আমি এটা অনুমান এটা কৰি লৈছোঁ যে যথেষ্ট সংখ্যক গাহৰি আমাৰ ৰাজ্যত এই বেমাৰত মৃত্যুমুখত পৰিব পাৰে। আৰু তাৰে পৰিপ্ৰেক্ষিতত আমি এটা প্ৰস্তাৱ এটা আমি ঠিক কৰি পেলাইছোঁ আৰু সেইমতে আমি কেন্দ্ৰীয় চৰকাৰলৈ এই প্ৰস্তাৱটো প্ৰেৰণ কৰিছোঁ যাতে এই গাহৰি পালকসকল যাতে ইয়াৰ দ্বাৰা উপকৃত হ'ব পাৰে বা তেওঁলোকক আমি যিখিনি সাহায্য আমি দিব পাৰোঁ সেইখিনি যাতে সঠিক সময়ত সঠিকভাৱে আমি ইয়াৰ ব্যৱস্থা উত্থাপন কৰিলে যে সোনকালে আক্ৰান্ত নোহোৱা অঞ্চলসমূহত খুলি দিয়াৰ ব্যৱস্থা হ'ব নেকি? নহয়, 10খন জিলাৰ বাহিৰে আন জিলাসমূহ ইতিমধ্যে মুকলি আছে, বাকী জিলাসমূহত গাহৰি মাংসসমূহতো কিছুমান অঞ্চলত হয়তো নহয়, সেইটোৰ কাৰণে আৰু অকণমান সময়ৰ প্ৰয়োজন হ'ব, কাৰণ কিয় সেই জিলাসমূহত যেতিয়া এটা আমি থিৰাং কৰিছো, আমাৰ নিৰ্দেশনাত আছে যে 1 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত সেইটো আবদ্ধ এলেকা হিচাপে চিহ্নিত কৰা হৈছে আৰু 10 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত সেইটো নিৰীক্ষণ এলেকা হিচাপে চিহ্নিত কৰা হৈছে। এই কথাখিনি যেতিয়া স্পষ্ট হৈ পৰিব তেতিয়া নিশ্চিতভাৱে এখন জিলাৰ হয়তো বহু অঞ্চল হয়তো গাহৰি কিনা বেচা বা খোৱাৰ কাৰণে মুকলি হ'ব পাৰে। হয়, ধন্যবাদ মনোজ শইকীয়া, মই আপোনাক ধন্যবাদ জনাইছোঁ আপোনাৰ ব্যস্ততাৰ মাজতো আমাৰ অনুষ্ঠানলৈ আহিলে। মই ধন্যবাদ জনাইছোঁ ডাক্তৰ প্ৰদীপ কুমাৰ গগৈ ডাঙৰীয়াক, আপুনি আপোনাৰ ব্যস্ততাৰ মাজত আমাৰ অনুষ্ঠানলৈ আহিলে। মই ধন্যবাদ জনাইছোঁ ডক্টৰ বিশ্বজিৎ দত্ত ডাঙৰীয়াক, আপুনি আমাৰ অনুষ্ঠানলৈ আহিলে, আৰু লগতে ৰুণা ৰফিকক। আপোনালোকৰ নিজৰ ব্যক্তিগত সময় থকা স্বত্তেও আপোনালোকে আমাক আহি পেলাই এইকণ সময় দিলে, গতিকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই বিষয়ৰ ওপৰত আলোকপাত কৰিলে আমাৰ গাঁৱে ভূঞে থকা যিখিনি কৃষক আছে, যিখিনি গাহৰি পালক আছে, তেখেতলোক এই অনুষ্ঠানৰ দ্বাৰা উপকৃত হ'ব বুলি আমি আশা ৰাখিছোঁ। আৰু অসমৰ সমগ্ৰ ৰাইজ এই অনুষ্ঠানৰ দ্বাৰা উপকৃত হ'ব বুলি ভাবিছোঁ। গাহৰি মাংস খাব নে নাখাব এই সম্পৰ্কে থকা ভ্ৰান্ত ধাৰণাসমূহ আঁতৰ হ'ব বুলি আশা কৰিছোঁ। আৰু অসমৰ গাহৰি উদ্যোগলৈ আহি পৰা এই সংকট যাতে অতি শীঘ্ৰেই দূৰ হয়, কাৰণ কোভিডৰ লগে লগেই গাহৰিৰ এই ৰোগে ভয়ানক অৱস্থা ধাৰণ কৰিছে। এই ৰোগ যাতে সোনকালেই নিৰাময় হয় আৰু আমাৰ ৰাজ্যলৈ স্বাভাৱিক অৱস্থা ঘূৰি আহে, আমাৰ অৰ্থনীতি বিপৰ্যস্ত নহয়, তাকেই কামনা কৰিছোঁ। আৰু মই উজ্জ্বল বৰাই আপোনাৰ পৰা বিদায় লৈছোঁ, শুভৰাত্ৰি।